আজিৰ অভিশপ্ত দিনটোত এক দুৰ্ভাগ্যজনক ঘটনা ঘটিলে আপোনালোক অৱগত ইতিমধ্যে আহমেদাবাদৰ পৰা ড্ৰিম লাইনাৰ এখন বিমান ফ্লাই কৰাৰ পিছতে টেক অফ কৰাৰ পিছতেই প্ৰায় 5 মিনিটত দুৰ্ঘটনাত পতিত হ'ল ভূপতিত হ'ল আৰু এই দুৰ্ঘটনাত বিমানখনৰ সকলো লোকৰ মৃত্যু হৈছে শেহতীয়াকৈ খবৰ আহিছে এজন লোক বাচিছে তেওঁ এতিয়া চিকিৎসাধীন হৈ আছে আৰু যেটো ইম্পেক্টৰ ফলত তেওঁ আঘাতপ্ৰাপ্ত হৈছিল এতিয়া তেওঁৰ চিকিৎসা চলি আছে আৰু সকলোতকৈ দুখৰ বিষয়টো হৈছে বিমানখন উৰাৰ পিছতে এক জনবহুল অঞ্চলত এটা বিল্ডিঙত বিমানখন পৰি ৰল কিহৰ কাৰণে বিমান দুৰ্ঘটনা হ'ল বিভিন্নজনে ক'ব বিচাৰিছে বাৰ্ড হিট হ'ব পাৰে আন বহুত এভিয়েশন বিশেষজ্ঞ বিভিন্ন থিয়ৰি দি আছে স্বাভাৱিকতে তদন্ত হ'ব তদন্তৰ পিছত ব্ল্যাক বক্স উদ্ধাৰ হৈছে ইতিমধ্যে ককপিট ৰেকৰ্ডাৰ উদ্ধাৰ হৈছে তদন্তৰ পিছত আমি বিমানৰ একচুৱেল কজ এক্সিডেন্টৰ একচুৱেল কজ গম পাব পাৰিম একেবাৰে শেষ মুহূৰ্তত মেডেৰ যি সিগনেল হে সিগনেল পাইলট আৰু কো পাইলটৰ পৰা আহিছিলে কাৰণ কিন্তু সময় ইমানেই কম আছিলে কিবা কৰিবলৈ যি ল্যান্ডিং গিয়াৰ আছিলে সেই ল্যান্ডিং গিয়াৰো নিজৰ স্থানলৈ যোৱা নাছিলে 625 ফুট উচ্চতালৈ বিমানখন গৈছিলে আৰু তাৰ পিছত ডিসেন্ড হ'বলৈ আৰম্ভ কৰিলে আৰু সকলো দৃশ্য আমি চকুৰ সন্মুখত দেখিছো আৰু যিবোৰ হবদেহ উদ্ধাৰ হৈছে বডিজবোৰ উদ্ধাৰ হৈছে সেই বডিজবোৰ জ্বলি ইমানেই সাৰখাৰ হৈ গৈছে গৈ চিনাক্ত কৰিব পৰা নাযাব গতিকে একোজন ব্যক্তিক সাগৈ ডিএনএ টেষ্ট ইত্যাদি কৰি চিনাক্ত কৰিব লাগিব প্ৰাক্তন গুজৰাটৰ মুখ্যমন্ত্ৰী ৰূপানী তেওঁ উপস্থিত আছিল এজন যাত্ৰী হিচাপে আছিল বিমানখনত তেওঁৰো মৃত্যু হোৱাৰ খবৰ আহিছে কিন্তু তেওঁৰো হবদেহ এতিয়াও লোকেট কৰিব পৰা নাই সন্ধান পোৱা হোৱা নাই কাৰণ সেই ডেড বডিজবোৰ বিয়ন্ড ৰিকগনিশন হৈ গৈছে বিচৰা এক জটিল পৰিস্থিতি হৈ গৈছে আৰু যি ভয়াবহ ছবি সেই ছবি আমি টেলিভিছনৰ পৰ্দাত ইতিমধ্যে দেখুৱাই আছোৱে তাৰ সমান্তৰালকৈ দুগৰাকী মণিপুৰৰ যুৱতীৰো মৃত্যু হৈছে কেবিন ক্ৰু দুগৰাকী এগৰাকী থৌবাল জিলাৰ আনগৰাকী চুৰাচান্দপুৰ জিলাৰ দুইগৰাকী কেবিন ক্ৰু মৃত্যু হৈছে যি সকলৰ মৃত্যু হৈছে তেওঁলোকক আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো আৰু বিমানখন যিটো ঘৰত পৰিছিল এটা হোষ্টেল আছিল ৰেসিডেন্ট ডক্টৰছৰ আৰু বিমানখন সেই ঘৰটোত পৰাৰ সময়ত ৰেসিডেন্ট ডক্টৰছও তাত উপস্থিত আছিল গতিকে বিমানখনৰ যাত্ৰী কিমান নিহত হৈছে ই এক বিষয় তাৰ পৰিসংখ্যা পৃথক আৰু কিমান সেই অঞ্চলত থকা লোকৰ মৃত্যু হৈছে সেই পৰিসংখ্যাও পৃথক সময় বাগৰি যোৱাৰ লগে লগে আমি পৰিসংখ্যা পাবলৈ আৰম্ভ কৰিম গতিকে আমি আলোচনা কৰিব বিচাৰিছো প্ৰিয় দৰ্শক কেনেকৈ এনে ধৰণৰ দুৰ্ঘটনাবোৰ এক্সিডেন্টবোৰ এভয়েড কৰিব পৰা যায় আৰু মন কৰিব এইটো হৈছে সাগৈ ভাৰতবৰ্ষৰ ইতিহাসত এটা অন্যতম ভয়ংকৰ বিমান দুৰ্ঘটনা যেটো দুৰ্ঘটনাত এজনক বাদ দি সকলো নিশ্চয় হৈছে মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী পৰ্যন্ত প্ৰাণ হেৰুৱাইছে আমাৰ ষ্টুডিঅত উপস্থিত আছে এই আলোচনা গ্ৰহাই লৈ যাবলৈ কেপ্টেইন গৌতম শৰ্মা তেওঁ এক্স পাইলট এয়াৰ ইণ্ডিয়াৰ ইয়াৰ পূৰ্বে তেওঁ ভাৰতীয় বায়ুসেনাত উইং কমাণ্ডাৰ হিচাপে কৰ্মৰত হৈছিল উইং কমাণ্ডাৰ গৌতম শৰ্মা স্বাগতম জনাইছো নীৰজ সাহু আমাৰ সৈতে সংযুক্ত হৈ আছে তেওঁ ফৰ্মাৰ কেবিন ক্ৰু আৰু বৰ্তমান জেট উইঙৰ ট্ৰেইনিং হেড আমাৰ সৈতে বায়ুসেনা অৱসৰপ্ৰাপ্ত বায়ুসেনা বিষয়া মহন্ত পাংগিং উপস্থিত আছে ফাইটাৰ পাইলট তেওঁ বায়ুসেনাৰ অৱসৰপ্ৰাপ্ত বিষয়া আমাৰ সৈতে উপস্থিত আছে উৎপল বৰুৱা প্ৰাক্তন অসামৰিক বিমান পৰিবহন বিশাৰদ মুখ্য বিমানকুট বিষয়া আছিল তেওঁ গুৱাহাটী আৰু আহমেদাবাদৰ আমাৰ সৈতে উপস্থিত আছে কিম চেৰেলো টুবই এমডি ফ্লেমিংগো এয়াৰ হোষ্টেছ ট্ৰেইনিং ইনষ্টিটিউট মই আৰম্ভ কৰিব বিচাৰিছো উৎপল বৰুৱা ডাঙৰীয়া আপোনাৰ ওচৰলৈ গৈছো আপোনাৰ পৰা প্ৰতিক্ৰিয়া জানিম কি ক'ব বিচাৰিব এই মুহূৰ্তত আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো যি সকলৰ মৃত্যু হ'ল গতিকে আপুনি যি দেখিছে আজিৰ ঘটনাক্ৰম তাৰ পিছত আপোনাৰ প্ৰাথমিক প্ৰতিক্ৰিয়া কি হয় আজি বৰ আপুনি প্ৰথমতেই কৈছে যে আজি আমাৰ গোটেই দেশৰ বাবে এটা বৰ বেয়া দিন আৰু আমাৰ অসামৰিক বিমান পৰিবহণ গোটেই বিশ্বৰ বাবে এইটো এটা অতি অপ্ৰত্যাশিত কেতিয়াও হ'ব নলগা ঘটনা এটা ঘটি গ'ল গতিকে এতিয়া আমি কিছু অপেক্ষা কৰিব লাগিব আমি যিহেতু বহু লোকৰ প্ৰাণ এয়াৰক্ৰাফ্টত থকা লোকৰো গ'ল তলত থকা লোকৰো গ'ল গতিকে কিছু সময় অপেক্ষা কৰিব লাগিব ইয়াৰ কাৰণ জানিবলৈ আপোনালোকে জানেই হয়তো আমাৰ অসামৰিক বিমান পৰিবহণ বিভাগত যিবিলাক ব্যৱস্থা থাকে বৰ পানী নসৰকা ব্যৱস্থা থাকে হয় সেইবিলাক খুব ষ্ট্ৰিক্ট ইণ্টাৰনেশ্যনেল চিভিল এভিয়েশ্যন অৰ্গেনাইজেশ্যনে ঠিক কৰে আৰু তেওঁলোকৰ যিটো NX13 বুলি কয় তাৰ সেইমতে আমাৰ ভাৰতবৰ্ষতো এয়াৰক্ৰাফ্ট এক্সিডেণ্ট ইনভেষ্টিগেশ্যন ব্যুৰো বুলি কোৱা এটা স্বতন্ত্ৰ সংস্থা আছে সেইটো কাৰো তলতীয়া নহয়
সেইটো মিনিষ্ট্ৰি অফ চিভিল এভিয়েশ্যনৰ এটা এটাচড অফিচ বুলি কোৱা হয় তেওঁলোক সম্পূৰ্ণ ইণ্ডিপেণ্ডেণ্টলি এই তদন্ত কৰিব আৰু তদন্ত কৰাৰো নিয়ম আছে ধৰক আজি যিটো দুৰ্ঘটনা হ'ল তাত এয়াৰলাইন অৰ্থাৎ এয়াৰ ইণ্ডিয়াৰ ৰিপ্ৰেজেণ্টেটিভ আৰু OEM এয়াৰক্ৰাফ্ট মেনুফেকচাৰিং কোম্পানী যিটো বয়িং সেই বয়িঙৰ ৰিপ্ৰেজেণ্টেটিভ আমাৰ ডাইৰেক্টৰ জেনেৰেল অফ চিভিল এভিয়েশ্যন এয়াৰ নেভিগেশ্যন ছাৰ্ভিচেছ এনেকুৱা সকলোকে লৈ এটা তদন্ত কমিটি গঠন কৰা হয় সেইটো হৈছে প্ৰথম পদক্ষেপ আমি অলপ সময় পিছতে হয়তো গম পাম যে AIBয়ে তদন্ত কমিটি গঠন কৰিব এজন মুৰব্বী হ'ব আৰু একেবাৰে নিৰপেক্ষভাৱে প্ৰকৃত কাৰণটো আমি অতি সোনকালে জানিব পাৰিম 2017 চনত হোৱা নিয়ম মতে এনেকুৱা এটা এয়াৰক্ৰাফ্ট এক্সিডেণ্টৰ সম্পূৰ্ণ ৰিপৰ্ট মেক্সিমাম ছমাহৰ ভিতৰত পাব লাগে গতিকে আমি অতি সোনকালে হয়তো নিশ্চিত হ'ম যিহেতু সকলো এয়াৰক্ৰাফ্টৰ ডেব্ৰিজ ব্লেক বক্স বৰুৱা ডাঙৰীয়া ব্লেক বক্স বা ককপিট ৰেকৰ্ডাৰ কিমান ফলপ্ৰসূ সেই ব্লেক বক্স আৰু ককপিট ৰেকৰ্ডাৰৰ যোগেদি ক্লু কিমান পৰ্যায়লৈ পাব পৰা যায় হয় এটা আপুনি ব্লেক বক্স বুলি যে কৈছে ব্লেক বক্স বুলি এটা বক্সে নহয় তাৰ ভিতৰত কেইবা ধৰণৰ ৰেকৰ্ডিং থাকে যেনে ফ্লাইট ডাটা ৰেকৰ্ডাৰ সেই ফ্লাইট ডাটা ৰেকৰ্ডাৰে ফ্লাইটৰ যিটো গতি কিমান উচ্চতাত আছিলে সেই সময়ৰ গোটেই পাৰিপাৰ্শ্বিক অৱস্থাটো ৰেকৰ্ড কৰি থয় তাৰোপৰি আপোনাৰ ককপিট ভইচ ৰেকৰ্ডাৰ অৰ্থাৎ সেই সময়ত কেনেধৰণৰ ভইচ ট্ৰেন্সমিশ্যন হৈছিলে প্ৰথমতে ক'ৰ পৰা আৰম্ভ হ'ল গোটেই বিজুতিটো এই সকলোবিলাক আপোনাৰ তাৰ পৰা গম পোৱা যায় গতিকে এতিয়াৰ এখন বিমানত অনেক বহুত ধৰণৰ ইকুইপমেণ্ট থাকে যেনে ধৰক যদি ক'ৰবাত বিচাৰি পোৱা নাই তেতিয়া ELT বুলি এটা থাকে আৰু এতিয়া ELTৰ প্ৰয়োজন নাই কাৰণ আমি সকলোবিলাক পালোৱেই গতিকে এই দুটাৰ পৰাই আমি যথেষ্টখিনি পাম তাৰোপৰি বিমান পথত কেনেধৰণৰ সৰবৰাহ আপুনি কৈছে SOS ছিগনেলৰ কথা মেডে ছিগনেল ট্ৰেন্সমিট কৰা হৈছিলে সেইটো একেবাৰে মানে আটাইতকৈ বেছি বেয়া অৱস্থাত মেডে এইটো ট্ৰেন্সমিট কৰা হয় গতিকে কিয় তেওঁ ট্ৰেন্সমিট কৰিলে সেই সম্পৰ্কে আমি FDRৰ পৰা নিশ্চয় সেই ডাটাবিলাক আমি পাম আৰু পালে আমি প্ৰথম জানিব পাৰিম তাৰপিছত আজিকালি টেকন'লজি ইমানেই এডভান্স হৈ গ'ল যে অলপ দিনৰ পিছত আমি এইটোৰ সবিশেষ পাই যাম যেনে মাংগালোৰৰ যিটো বিমান দুৰ্ঘটনা হৈছিল আপোনালোকে জানে চাগে সেই ৰানৱেৰ মাজত আহি পেলাই পৰিছিল টাচ ডাউন জোন অতিক্ৰম কৰি পেলাই এনেকুৱা ঠাইত গৈ পৰিলেগে তাত আৰু ৰখাৰ ঠাই নাই এণ্টিনা ভাঙি গৈ পাহাৰৰ পৰা তললৈ পৰি গৈছিলে দেই গতিকে সেই তাৰ গোটেইবিলাক আপোনাৰ প্ৰতিটো শব্দ কি আপুনি ট্ৰেন্সমিট কৰা হৈছিলে সেই সময়ত বিমানখনৰ অৱস্থান কি হৈ আছিলে তাৰ গতিবেগ কিমান আছিলে এই সকলোবিলাক আজিকালি গম পোৱা যায় গতিকে আমি গম পাম আটাইতকৈ দুৰ্ভাগ্যৰ কথা যিয়েই কাৰণ নহওক আমি যে এনেকুৱা এটা দুৰ্ঘটনা আমাৰ দেশখনত হ'ল গতিকে আমাৰ অসামৰিক বিমান পৰিবহণৰ কাৰণেও এটা বৰ বেয়া কথা দুৰ্ভাগ্যজনক অভিশপ্ত বৰুৱা ডাঙৰীয়া গতিকে তদন্তৰ যিহেতু প্ৰযুক্তি বহুত উন্নত মানদণ্ডৰ গতিকে সেই প্ৰযুক্তি ব্যৱহাৰ কৰি আমি তদন্তৰ যোগেদি প্ৰকৃত কাৰণ গম পাম কিন্তু প্ৰতিহত হ'ব লাগিছিল প্ৰথম কথা প্ৰতিহত হ'ব লাগিছিল আৰু বৰ আচৰিত প্লেনখনে টেক অফ কৰিছে আৰু ড্ৰিম লাইনাৰ বয়িং নামৰ প্ৰতিষ্ঠানটোৱে নিৰ্মাণ কৰা বয়িং বিশ্বৰ বিখ্যাত বিমান নিৰ্মাণ এটা কোম্পানী সেই কোম্পানীটোৱে নিৰ্মাণ কৰা বিমান বয়িং 787 টেক অফ কৰাৰ 5 মিনিট পিছত এনেধৰণে দুৰ্ঘটনাত পতিত হয় লেণ্ডিং গিয়াৰ নিজৰ স্থানলৈ নাযায় আৰু তাৰ পিছত এক বিস্ফোৰণ হৈ জ্বলি যায় অগ্নিকুণ্ডত পৰিণত হয় সমগ্ৰ বিমানখন যাৰ ফলশ্ৰুতিত যিমান পেছেঞ্জাৰ্ছ আছিলে কেবিন ক্ৰিউ আছিলে পাইলট আছিলে এজনৰ বাদে যাত্ৰী এজনৰ বাদে সকলো মৃত্যুৰ মুখত পৰে বৰুৱা ডাঙৰীয়া পুনৰ আপোনাৰ ওচৰলৈ যাম মই প্ৰথমতে এইবাৰ যাব বিচাৰিছোঁ পাংগিং ডাঙৰীয়া আপোনাৰ ওচৰলৈ কি ক'ব বিচাৰিব ইতিমধ্যে ঘটনাক্ৰম আপুনি ফ'ল' আপ কৰি আছে এগৰাকী ফৰ্মাৰ ফাইটাৰ পাইলট হিচাপে হাউ ডু ইউ ৰিড দি এণ্টায়াৰ চিটুৱেশ্যন গুড ইভিনিং আগত ক'বলৈ বিচাৰোঁ যে এইটো বহুত দুখত এক্সিডেণ্ট হৈছে মোৰ মতে বহুত দিনত আমাৰ ইণ্ডিয়াত এক্সিডেণ্ট হোৱা নাছিলে হয় এতিয়া এইটো এক্সিডেণ্টৰ পৰা এইটো বহুত দুখত ইনচিডেণ্ট হৈছে কিন্তু যেনেকুৱা 2-3টা বস্তু মই আপোনাক ক'ম এটাটো হ'ল আমাৰ ইণ্টাৰনেশ্যনেল ইমাৰ্জেঞ্চি হ'লে আমাৰ কল থাকে এটাটো হ'ল পেন এটাটো হ'ল মেডে আৰু পেনটো যদি চিৰিয়াছ ইমাৰ্জেঞ্চি হয় তেতিয়া পেনটো দিয়ে আৰু মেডে কলটো যেতিয়া ডিষ্ট্ৰেছ হয় যেতিয়া লাষ্ট মিনিট একদম এক্সট্ৰিম ডেঞ্জাৰ আহে তেতিয়া এইটো মেডে দিয়ে পাইলটে মেডে ছিগনেল দিছে কিন্তু এতিয়া ফ্লাইট প্ৰফাইলটো দেখি পেলাই আমাৰ ফ্লাইঙত ক্ৰিটিকেল ষ্টেজেছ হয় টেক অফ এণ্ড লেণ্ডিং আৰু এইটো যেনেকৈ দেখিবলৈ পাইছোঁ ইমিডিয়েটলি আফটাৰ টেক অফ এইটো ইনচিডেণ্টটো হৈছে প্লেনটো অলপ উৰাৰ পাছত কিবা এটা এনেকুৱা বস্তু হৈ গ'ল যে সি ছাষ্টেইন কৰিব পৰা নাই ফ্লাইটটো আৰু তলত পৰি আছে
আৰু যদি ফ্লাইটটো আপুনি চাই ভালকে চাই হি নোজটো উঠাই আছে পাইলটটো মানে হি চেষ্টা কৰি আছে ওপৰত উঠি যাবলৈ কিন্তু প্লেনটো তলত পৰি আছে তো সেইটোত মই ভাবো যেতিয়ালৈ এফডিআৰ কি কয় এইটো এতিয়া চাব লাগিব এফডিআৰ আৰু চিবিআৰে কি কয় কিন্তু মই ভাবো কিবা এটা তাৰ লছ অফ থ্ৰাষ্ট হৈছে লছ অফ পাৱাৰ হৈছে য'ত প্লেনটো পৰিছে আৰু এই প্লেনটো ওপৰত ৰাখিব পৰা নাই আৰু এটা ভিজুৱেলত আমি কি চাইছো কি আণ্ডাৰ কেৰেজ মানে চাক্কাবিলাক ডাউন আছে আৰু এটা ভিজুৱেলত কিবা এটা দেখা পাই যে ফ্লেপছ আপ আছে নৰ্মেলি কি হয় টেক অফ আৰু এইটো লেণ্ডিঙত চাক্কাৰ লগত ফ্লেপছটো ডাউন হয় এইটোত দেখিছো যে ফ্লেপছটো আপ আছে এইটো কেলে জানো এইটো ফ্লেপটো আপ আছিলে এইটো এফডিআৰ আৰু চিবিআৰ দেখাব কেলে ফ্লেপছ আপ হলে এইটো লছ অফ লিফ্ট হ'ব লছ অফ লিফ্ট হ'ব আৰু চাক্কাও ডাউন আছে আৰু ফ্লেপছটো যদি আপ আছে এইটো এংগুল অফ এটাক আমি এংগুল অফ এটাক কয় নোজৰ এটিটিউডটো চাই পেলাই এংগুল অফ এটাকো এফেক্ট কৰিব যদি ফ্লেপছটো আপ থাকে তেতিয়া যেনেকুৱা প্লেনৰ নোজটো হাই দেখিছো এনেই দেখিবলৈ এইটো প্ৰাইমা ফেচি যি ভিজুৱেলত চাব গৈছো প্লেনৰ নোজটো উঠি আছে বাৰে বাৰে উঠি আছে কিন্তু প্লেনটো তলত গৈ আছে পাংগিং নাগৰীয়া এজন বিশেষজ্ঞৰ মই মন্তব্য শুনি আছিলো বাৰ্ড হিট হ'ব পাৰে নেকি কেনেবাকৈ বাৰ্ড হিট এইটো বাৰ্ড হিট হলে কি হয় যদি কেটাষ্ট্ৰফিক বাৰ্ড হিট হয় আজিকালি কি হৈ গ'ল মানে এয়াৰফিল্ডটো আগতে টাউন চিটিৰ পৰা বহুত দূৰত বনাইছিলে কিন্তু টাউন চিটিবিলাক এনেকুৱা এক্সপানশ্যন হৈ গ'ল যে এয়াৰফিল্ডবিলাক এয়াৰপৰ্টবিলাক টাউনৰ মাজত হৈ গ'ল চ' পপুলেটেড এৰিয়া হাইলি ডেন্সলি পপুলেটেড এৰিয়া এণ্ড বহুত বাৰ্ডছ থাকে ডাঙৰ ডাঙৰ বাৰ্ডছ থাকে যদি ফ্ল'কত সোমাই যায় কি হয় ইঞ্জিনটো ডিছলেট হ'বলৈ লছ অফ থ্ৰাষ্ট হ'বলৈ ছাডেনলি সময় লাগিব ইট উইল নট হেপেন ইমিডিয়েটলি দ্য লছ অফ থ্ৰাষ্ট উইল বি গ্ৰেজুৱেল যদি দুইটাতে ইঞ্জিনটো একেলগে সোমাইছে আৰু ইঞ্জিনটো ফ্লেম আউট কৰি দিছে ইয়া ডেমেজ কৰি দিছে এটাটো হ'ল সম্ভাৱনা যে দুটা ইঞ্জিনত একেলগে সোমাইছে এইটো সম্ভাৱনাটো ৰেয়াৰ ছেকেণ্ড লছ অফ থ্ৰাষ্ট হ'লেও গ্ৰেজুৱেল হ'ব লছ অফ থ্ৰাষ্ট আৰু এইটোত যি দেখিছো প্লেনটো উঠিব পৰা নাই নোজটো উঠি আছে প্লেনটো কিন্তু তলত গৈ আছে এইটো এফডিআৰটো আমি ৰ'ব লাগিব এফডিআৰ কি কৈ আছে আৰু চিবিআৰ কি কৈছে কিন্তু দুই তিনিটা বস্তু মই যি ক'লো আপোনাক আণ্ডাৰ কেৰেজটো ডাউন আছে আৰু ফ্লেপছটো আপ আছে সেইটো অলপ চাব লাগিব এই বস্তু চাব লাগিব আৰু যদি বাৰ্ড হিট হয় দুইটা ইঞ্জিনতে যিহেতু ড্ৰিম লাইনাৰ এখন ডাবল ইঞ্জিন এখন এয়াৰক্ৰাফ্ট মিড চাইজ এয়াৰক্ৰাফ্ট গতিকে থ্ৰাষ্টটো যদি চৰাই হিট কৰে দুইটা ইঞ্জিনত চৰাই খুন্দা মাৰে তেনেস্থলত ইঞ্জিনটো এক প্ৰকাৰ ইঞ্জিনৰ পাৱাৰ যি পাৱাৰ বন্ধ গ্ৰেজুৱেলি হয় গতিকে ইয়াত যিহেতু তাৎক্ষণিকভাৱে ইঞ্জিনটো বন্ধ হৈ গ'ল গতিকে যিধৰণে সূত্ৰৰ খবৰ আহিছে বয়িঙৰ শীৰ্ষ বিষয়াৰ সূত্ৰৰ পৰা খবৰ আহিছে যান্ত্ৰিক বিজুতি ফ্লাইটখন উৰাৰ পূৰ্বৰ পৰাই থকাৰ সম্ভাৱনা আছে কিন্তু আমি এতিয়া একো স্পেকুলেট কৰিব নোৱাৰোঁ কাৰণ তদন্ত আয়োগ গঠন হ'ব তদন্ত আয়োগত আমি সকলো গম পাম মই আন এগৰাকী পাইলটৰ ওচৰলৈ যাব বিচাৰিছোঁ কেপ্টেইন গৌতম শৰ্মা উইং কামাণ্ডাৰ পূৰ্বৰ ভাৰতীয় বায়ুসেনাৰ আপোনাৰ যথেষ্ট অভিজ্ঞতা আছে আপোনাৰ ফ্লাইং আৰ আছে যথেষ্ট যিজন পাইলটে এই বিমানখন ড্ৰিম লাইনাৰ বিমানখন চলাই আছিল তেওঁৰ ফ্লাইং আৰ হৈছে ৮,২০০ ঘণ্টা যি কি নহওক গতিকে আপোনাৰ প্ৰাথমিক প্ৰতিক্ৰিয়া কি আপুনি কিদৰে বিশ্লেষণ কৰিছে আজিৰ ঘটনাক্ৰম কেপ্টেইন শৰ্মা নমস্কাৰ প্ৰথমতে মই আজি এই এক্সিডেণ্টত মৃতকক শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু লগতে যিমানখিনি এই ষ্টুডেণ্ট মেডিকেল ষ্টুডেণ্টৰ হোষ্টেলত পৰিছিল তেওঁলোক হস্পিটেলত ভৰ্তি হৈ আছে আৰু তেওঁলোকৰ অতি সোনকালে যাতে ভাল পায় নৰ্মেল অৱস্থালৈ আহে তাৰ কামনা কৰিলোঁ আজিৰ এই এক্সিডেণ্টটো চাবলৈ গ'লে প্ৰত্যেকজন পাইলট আৰু এয়াৰক্ৰাফ্ট এই এনেকুৱা মষ্ট ক্ৰিটিকেল চিটুৱেশ্যনৰ পৰা নিজকে কেনেকৈ উলিয়াই আনিব লাগে ইয়াৰ কাৰণে এভৰি 6 মান্থছত পাইলটৰ ট্ৰেইনিং হয় আৰু এয়াৰক্ৰাফ্টৰ কেপেবিলিটি প্লাছ ৰেটিং সব মিনছ ফ্ৰম টাইম টু টাইম চেক কৰি থকা হয় যাতে এই আজি যিটো এক্সিডেণ্ট হৈছে বা ইয়াৰ আগতে কেলিকাটত হৈছিল তাৰ আগতে মেংগলোৰত হৈছিল একদম মানে যিটো চবতকৈ ক্ৰিটিকেল চিটুৱেশ্যন তাত এনেকুৱা হৈছে এই যিটো এটা এতিয়া গম নাপাওঁ এইটোত কি হৈছে আমি গম পাম লাহে ধীৰে এক্সিডেণ্টৰ ৰিজাল্টটো ওলোৱাৰ পিছত কোৰ্ট অফ ইনকুৱাৰী হ'ব যিখিনি হয় আৰু তাৰপিছতহে আমি গম পাম মই ইয়াতে এইখিনি ক'ব বিচাৰিছোঁ যে আজি হেজাৰ নহয় লাখ লাখ মেবি মিলিয়নছ অফ পিপল আৰ ট্ৰেভেলিং ইন
এয়াৰক্ৰাফ্ট যে প্ৰথম কথা এনেকুৱা এটা এক্সিডেণ্টৰ পিছত মানুহৰ মনত যেটো আহে প্ৰথম কথা হেতু মানুহে ভাবিব নালাগে যে এয়াৰক্ৰাফ্ট বাই ফাৰ ট্ৰেভেলিঙৰ কাৰণে মোষ্ট সেফেষ্ট ৱে অফ ট্ৰেভেলিং ফ্ৰম ওৱান প্লেচ টু এনাদাৰ কিন্তু তাৰ মাজতে এনেকুৱা ঘটনা কিছুমান হয় আজিৰ ঘটনাটো যদি আমি চাবলৈ বিচাৰোঁ ইয়াক দুটা পাৰ্টত ভাগ কৰিব পাৰি এটা এই এয়াৰক্ৰাফ্টখন 825 ফুট altitude which means actually airfieldৰ পৰা 600 ফুট ওপৰলৈ টেক অফ কৰিছে ক্লাইম্ব কৰিছে কাৰণ আহমেদাবাদৰ elevation from sea level is 200 feet so 825 minus 200 is 625 so আমি যদি এই এক্সিডেণ্টক দুটা ভাগত যে কি হ'ব পাৰে বা কি হৈছে ভগাই দিওঁ দুটা ভাগত যে এটা এই 825 ফুটলৈ এয়াৰক্ৰাফ্টখন উৰিছে প্ৰথম ভাগ আৰু দ্বিতীয় ভাগত 825 feet or 600 feet AGL তাৰ পৰা এয়াৰক্ৰাফ্টখন আহি গ্ৰাউণ্ডত ইম্পেক্ট কৰিছে এতিয়া চাওক ইমানখিনি চেকছ আছে গ্ৰাউণ্ডত ফ্ৰম টেকনিচিয়ান পাইলটে মানে এক্সটাৰ্নেল চেক তাৰপিছত ষ্টাৰ্টআপ ভেৰিয়াছ চেকছ আছে চেকছ বিফৰ ষ্টাৰ্ট চেকছ আফটাৰ ষ্টাৰ্ট চেকছ ভাইটেল একশ্যনছ বিফৰ টেক অফ এই গোটেইখিনিৰে এয়াৰক্ৰাফ্টখনত কোনো প্ৰব্লেম পোৱা নাই আৰু এনি প্ৰব্লেম যদি পাইলটে পায় পাইলটে নিশ্চয় এয়াৰক্ৰাফ্টখন ৰিজেক্ট কৰিব গুচি আহিব হয় ডাঙৰ ডক এটা থাকে বহু পৃষ্ঠাৰ হয় নহয় প্ৰায় 100 পেজৰ ডক এটা থাকে য়েছ হয় গতিকে একো হোৱা নাই চ' এভৰিথিং ইজ নৰ্মেল তো এতিয়া এয়াৰক্ৰাফ্টখনে টেক অফ কৰিছে এই ডাঙৰ নহয় এনি পেচেঞ্জাৰ এয়াৰক্ৰাফ্ট ইয়াত এটা কথা আছে যে ডিপেণ্ডিং অন ৰানৱে লেন্থ কিমান আৰু এয়াৰক্ৰাফ্টখনৰ ৱেইট প্লাছ লোড কিমান চ' উই হেভ এ গ' ন' গ' স্পীড যিটো কয় V1 স্পীড এইটো কয় গ' ন' গ' ডেট মিনছ এইটো স্পীডৰ আগত যদি এয়াৰক্ৰাফ্টখনৰ কিবা এটা হয় তেতিয়া পাইলটে ৰিজেক্ট কৰে এবৰ্ট কৰে তেতিয়া টেক অফটো কণ্টিনিউ নকৰে কিন্তু সেইটো স্পীডৰ পিছত যদি কিবা এটা প্ৰব্লেম হয় তেতিয়া এই পাইলটে এয়াৰক্ৰাফ্টখন এবৰ্ট কৰিব নোৱাৰিব কাৰণ ৰানৱে লেন্থ তেওঁৰ আগত নাথাকিব গতিকে সেইটো কয় তেতিয়া পাইলটে কণ্টিনিউ কৰি থাকিব এতিয়া কথা হ'ল তেখেতৰ নিশ্চয় কিবা এটা বিজুতি হৈছে এয়াৰক্ৰাফ্টখনত সেই V1 স্পীডৰ পিছত কোনটো ষ্টেজত হৈছে আমি এতিয়া নাজানো অ'কে তাৰপিছত এয়াৰক্ৰাফ্টখন টেক অফ কৰিছে এতিয়া তাত কেইবাটাও এতিয়া এই আমাৰ মোৰ আগতে যিহেতু কৈছিল গ্ৰাউণ্ডতে কিবা এটা বিজুতি ঘটিছিল কিন্তু তেওঁ ছাফিচিয়েণ্ট স্পীড লৈ লোৱাৰ কাৰণে ৰখাব এবৰ্ট কৰিব নোৱাৰিলে মিছন সেই কথাটো কৈছে এবৰ্ট কৰিব নোৱাৰে এজ প্ৰচিজিয়াৰ এণ্ড আফটাৰ ডেট স্পীড হি ইজ নট ছাপ'জ টু তেখেতে টেক অফ কৰি থাকিব লাগিব গতিকে সেইটোও হ'ব পাৰে আফটাৰ V1 স্পীড যদি কিবা এটা বিজুতি হৈছে ইঞ্জিন ফেইলিয়াৰ হৈছে কিবা এটা হৈছে ফায়াৰ তেখেতে কণ্টিনিউ টায়াৰ বাষ্ট এনিথিং বাট এয়াৰক্ৰাফ্ট ইজ আণ্ডাৰ কণ্ট্ৰল আৰু এইটো আমি টিভিটো দেখিছোঁ যেতিয়া এয়াৰক্ৰাফ্টখন তললৈ নামি আছে এয়াৰক্ৰাফ্টখনৰ উইংছ লেভেল ধুনীয়াকৈ আহি পেলাই কিন্তু মানে হাইট লুজ কৰি আছে এয়াৰক্ৰাফ্ট ইজ নট আউট অফ কণ্ট্ৰল বুজিলে এয়াৰক্ৰাফ্টৰ এনেকুৱা লেফ্ট উইং ল' ৰাইট উইং ল' এইবিলাক হোৱা নাই ডেট মিনছ পাইলটে এয়াৰক্ৰাফ্টখনৰ কণ্ট্ৰলত ৰাখিছে কিন্তু তেওঁৰ হাতত এই ইমানখিনি থ্ৰাষ্ট নাই থ্ৰাষ্ট যিটো মানে পাৱাৰ লাগে হয় হাইট মেইনটেইন কৰিবলৈ বা ওপৰলৈ উঠিবলৈ ক্লাইম্ব কৰিবলৈ গতিকে এয়াৰক্ৰাফ্টখন তললৈ গৈ আছে গতিকে মই এতিয়া কওঁ যে এই কামিং বেকৱাৰ্ডছ মোৰ আগতে কৈছিল যে আণ্ডাৰ কেৰেজ তলত আছে ফ্লেপছ ওপৰত গৈছে হয় ন দিজ আৰ ভেৰি কনফ্লিক্টিং থিংছ হয় পাঙিং ডাঙৰীয়ে যিটো কথা কৈছে ফ্লেক্স আৰু লেণ্ডিং গিয়াৰৰ মাজত ইয়াৰ লগত ল' অল্টিটিউডত যেতিয়া এখন এয়াৰক্ৰাফ্টত ফ্লেপছ আৰু আণ্ডাৰ কেৰেজ ওপৰলৈ যায় দেন দেয়াৰ ইজ আ লছ অফ থ্ৰাষ্ট এণ্ড লছ অফ লিফ্ট এণ্ড ড্ৰেগ লিফ্ট হৈছে যি এয়াৰক্ৰাফ্টখনত বতাহত উপঙি ৰখাইছে আৰু ড্ৰেগ হ'ল এই বতাহে যিটো ড্ৰেগ দিছে এই ফ্লেপছটো যেতিয়া তললৈ যায় তেতিয়া ড্ৰেগটো বেছি হয় কিন্তু সেইটোৱে লিফ্ট বেছি দিয়ে গতিকে আপুনি যেতিয়া ফ্লেপটো ওপৰলৈ আহিব তেতিয়া লিফ্টটো কমি যায় আকৌ ড্ৰেগটোও কমি যায় তেতিয়া দেৰ ইজ এ চান্স অফ এয়াৰক্ৰাফ্ট গেটিং ইন টু স্লাইট ডেচেণ্ট কিন্তু আমাৰ মডাৰ্ণ এয়াৰক্ৰাফ্ট এই গোটেইখিনি এয়াৰক্ৰাফ্টত দুটা ইঞ্জিনৰ এটা ইঞ্জিন যেতিয়ালৈকে ঠিকে থাকিব তেতিয়ালৈ from all kinds of critical situation the aircraft is capable of coming out of any situation. So
এতিয়াৰ চিটুৱেশ্যনটোত এক প্ৰকাৰ ক'ব পৰা যায় এতিয়াৰ চিটুৱেশ্যনটোত দুইটা ইঞ্জিন বিকল হৈ পৰিছিলে এতিয়া মই কেবিন ক্ৰিউ দুগৰাকী আমাৰ সৈতে সংযুক্ত হৈ আছে কেবিন ক্ৰিউ প্ৰাক্তন কেবিন ক্ৰিউ সদস্য দুগৰাকী আমাৰ সৈতে সংযুক্ত হৈ আছে আৰম্ভণিতে মই তেওঁলোকৰ চিনাকি দি দিছিলোঁ মই নীৰজ সাহু ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ আপুনি নিজৰ প্ৰতিক্ৰিয়া কিদৰে দিব বিচাৰিব আপুনি দীৰ্ঘকালে কেবিন ক্ৰিউ হৈ আছিলে আপোনাৰ নিজৰ অভিজ্ঞতা আছে এনেধৰণৰ চিটুৱেশ্যন ফেচ কৰিবৰ কাৰণে কেবিন ক্ৰিউসকল কিদৰে ইকুইপড বা তেওঁলোকক কিদৰে প্ৰশিক্ষণ দিয়া হয় ট্ৰেইনিং কেনেদৰে দিয়া হয় আপোনাৰ আজি যেটো ইনসিডেন্ট হল হেতু কাৰণে ফাৰ্স্ট অফ অল মই যিমান মানুহ ট্ৰেভেল কৰি আছিলে যিমান কেবিন ক্ৰু ট্ৰেভেল কৰি আছিলে কেপ্টেইনছ ট্ৰেভেল কৰি আছিলে সকলোকে শ্ৰদ্ধাঞ্জলি জনালো সেকেন্ডলি আপোনাৰ কেবিন ক্ৰু যোনটো সিচুৱেশন আজি হল হেতু সিচুৱেশন একচুয়ালি হ'ব নালাগিছিল এভিয়েশন ইন্ডাস্ট্ৰিত আজি সবতকে বেয়া দিন আৰু আপোনাৰ যেটো ট্ৰেইনিং দিয়া হয় কেবিন ক্ৰু ইজ ৱেল ভাৰ্সড উইথ অল দি ট্ৰেইনিং প্ৰটোকলছ সেফটি হক ফাৰ্স্ট এড সিচুৱেশন হক ফায়াৰ ড্ৰিলছ হক আজি যোনটো ক্ৰাশ ল্যান্ডিং হল টাইমটো বহুত কম আছিল য'ত কেবিন ক্ৰু নিজৰ hardly 30 seconds but not aru even kom 30 seconds not even 30 seconds আপোনাৰ যেতিয়া টেক অফ হোৱাৰ পিছত আই বিলিভ ইটো নো কন্টাক্ট পিৰিয়ড আছিল where captains are busy at the cockpit and cabin crew were still seated in their jump seat so hetu সময়ত আপোনাৰ ইমান গম পোৱা হোৱা নাই যে কি এক্স্যাক্টলি বাহিৰত হৈ আছে but definitely যদি টাইম অলপমান পালো হয় বা cabin crew টাইম যদি পালে হয় I am pretty sure ইহতি because crash landing or সময়ত কি হয় less than 90 seconds or aircraft to evacuate কৰিব লাগিলে হয় 90 seconds less than 90 seconds optimum যদি হাইটত থাকে for example 35000 feet নহয় জানো কিমানে যায় কেপ্টেইন শৰ্মা 35000 feet তাৰ বেছি যায় in such situation তেনে ধৰণৰ পৰিস্থিতিত 90 সেকেন্ডত আপোনালোকে ইভাকুৱেট কৰিব লাগে less than 90 seconds because আপুনি টাইম নাপায় আজি যোনটো সিচুৱেশন হল তাত হাইটটো বহুত কম আছিল এল্টিটিউড লেভেলটো বহুত কম আছিল হয় আৰু ৰেস্কিউ কৰিবলৈ টিমো তেনেকুৱা নাছিল যেটো 86 জনো হৈছে ইভাকুৱেশ্যনৰ কথাটো কৈছে যেতিয়া এয়াৰক্ৰাফট ক্ৰাশ কৰিলে আইদাৰ অন ৰানৱে অৰ ওপেন ফিল্ড সেই তেতিয়া 90 সেকেন্ডত ল্যান্ড কৰাৰ পিছত গোটেই প্যাসেঞ্জাৰ খিনি উলিয়াব লাগে আজি যেটো টাইমে নাছিল সো এইখিনি 90 সেকেন্ডও নাপালে কেবিন ক্ৰুৱে যেটো ইনসিডেন্টটো হল না আজি ল্যান্ডে কৰিব নোৱাৰিলে না মাটিত লগাৰ পিছত ল্যান্ডে কৰিব সেইখিনি কাৰণে আপোনালোক ইকুইপ কিন্তু আজিৰ দিনটোত কেবিন ক্ৰু 10 গৰাকী কেবিন ক্ৰুৰ আজি মৃত্যু হৈছে উত্তৰ পূৰ্বাঞ্চলৰ তাৰে দুগৰাকী যুৱতী আৰম্ভণিতে কৈছো মই পুনৰ আহিম নীৰজ সাহু আপোনাৰ ওচৰলৈ মই টুবই আপোনাৰ ওচৰলৈ যাব বিচাৰিছো কেনেকৈ আপোনাৰ অভিজ্ঞতা হাউ ডু ইউ ৰিয়েক্ট টু দি এন্টায়াৰ ইনসিডেন্ট টুডে Yeah, first of all, today is the worst day in the aviation industry. I really feel the families, the passengers, the cabin crew, the pilots, everybody. Every flight you expect to go home after the flight. So unfortunate it is that today's incident happened. Yes, cabin crew has been trained rigorous in every aircraft type. Like from the basic initial training, you will do the basic trainings, and then it includes safety, vigorous training of safety. Again, it depends on airline to airline. Some airlines do for 3 months of safety, some airlines do for 2 months, some airlines do for 45 days, like that. So they are very well trained. And aside from getting trained, every time I come from 2 airline background. I've started my career with Jet Airways, and also then I started flying with Qatar Airways, and I resigned from Qatar Airways. So 2 big airlines I've flown. The safety standards, the training standards it's too good and too strict, too thorough. Air India is no less. Air India also is no less, because Jet Airways is also coming under DGCA. Air India also comes under DGCA. So the DGCA manual itself is very thick and very vast. It has everything there. So you are trained in all of this, first aid, safety, and it includes even minute little details also. So we have to by heart. For safety, there is no gray area. We have been taught in a way that safety, either you know or you don't know. So for safety, you know or you don't know, there is no gray area. There is no gray area. As Dheeraj said, 90 seconds. 90 seconds. Can you tell us, or can you share the training protocol which you had gone through in 90 seconds? What are the probable steps you need to take
to save the lives of the passengers in 90 seconds? Yes, in 90 seconds, whether it is a crash landing, whether it's a ditching means where you land in water, and or whether it's a prepared emergency. Prepared emergency is something where you get time, you are briefed by the captain, the supervisor, most likely the supervisor of that aircraft has been called by the captain, telling him or her that okay, we have this situation, gives the needs briefing. It includes the time remaining, and also it includes like which doors to be used, which doors are safe, which doors not to like use. All these things are being briefed, and how much time we have to touch down. So example, if the captain says to the supervisor, we have 15 minutes, 15-16 minutes to prepare. So in that time, and the captain will say the nature of the emergency. It could be a crash landing or it could be a ditching. So if it is a crash landing, the captain will brief you, and so a captain will tell you, you have 15 minutes to touch down. So you prepare your cabin, you prepare your cabin crew members and everybody, and keep everything that is going to be necessary, keep it on standby and ready, like that. So the cabin. But if that is not a prepared landing, then if it is not prepared landing, then it's like most likely 30 seconds to touch down, which is called unprepared landing. 30 seconds. Yes. Okay. 30 seconds just before touchdown, captain will just tell you like, okay, we have this situation, we are going to have crash landing. We don't have time, so you have just 30 seconds, or maybe even lesser than that. Yeah. So then, in that moment, the supervisor will just make entire everybody PA. Like, so every cabin crew will be on their jump seat doing their brace for the impact accordingly. If it is a crash landing, if it's a ditching, then they will have to immediately take out the life jacket and wear it. And then while sitting on the jump seat, the cabin crew has to shout the command to the passengers, because you don't have time to literally go to every passenger and tell, okay, remove your life jacket and all that. Okay. Neeraj, I am coming back to you again. Apuni kenedore বিশ্লেষণ কৰে ইতিমধ্যে তিবয়ে তেওঁ বিশ্লেষণ কৰিছে. As to boy correctly said, আপোনাৰ যোনটো safety emergency procedure discuss কৰা হয়, যোনটো safety emergency airline standard হয়, যেহেতু তেওঁ কাটাৰ হওক বা জেট হওক, we are working in jet wings. Even in jet wings standard আমাৰ যেটো হয়, when it comes to training, আমি students-ক এনেকা train কৰা হয় so that in future whenever they are going to start flying as a cabin crew, you know, they are all well versed trained, whether it is a crash landing, whether it is a ditching situation, whether it is a first aid situation, apnar jikono situation in hok. Because at the end of the day, on board what happen is there might be a possibility je doctor na, but cabin crew are trained as a first aid professionals, so that they can even deliver a baby on board. A cabin crew can deliver a baby also on board. They can save the life of the guest, whether it is performing CPR, any kind of situation. কেবিন ক্ৰু সেইখিনিৰ কাৰণে প্ৰশিক্ষণ লাভ কৰে, আৰু আপোনালোকৰ যি ইনষ্টিটিউট তাতো প্ৰশিক্ষণ দিয়া হয়। তাৰ পিছত জব পোৱাৰ পিছতো যিটো ফৰ এক্সাম্পল কাটাৰ এয়াৰৱেজ, এয়াৰ ইণ্ডিয়া, তেওঁলোকেও পৃথকে প্ৰশিক্ষণ দিয়ে, নহয় জানো? ৰিগৰাছ ট্ৰেইনিং দিয়া হয়। Sorry to interrupt. Okay. Like, let me just complete that. When you are going for a particular aircraft type new, for example, initially you are trained for Airbus 320, which is the narrow body aircraft, right? Which we usually see in our domestic sectors in India, like Indigo or even Air India has that. So the narrow body aircraft is 320 series, which has like one single aisle. So then as soon as the airline gets a wide body example, I think this Dreamliner is a wide body, which has two aisles. So the cabin crew will be again picked up. Some random cabin crew will be picked up or chosen or selected for this aircraft Dreamliner to fly. Before flying, the cabin crew member has to be again trained on the features, specifics of that aircraft. For example, the Dreamliner. Yes, I got your point. Dreamliner যিটো configuration, সেই configuration to পৃথক দুটা aisle থাকে, দুটা corridor থাকে, আৰু 3:3:3 sitting arrangement configuration. গতিকে প্ৰতিখন ফ্লাইট যেহেতু প্ৰতিখন ফ্লাইটৰ ডিজাইন পৃথক, গতিকে কেবিন ক্ৰু সকলক ফ্লাইটত যিখন ফ্লাইটত তেওঁলোক নিয়োজিত হয় সেইখন ফ্লাইটৰ ডিজাইনৰ অনুসৰি পৃথকে ট্ৰেইনিং দিয়া হয়। 30 সেকেন্ড মন কৰিব, 30 সেকেন্ডত তেওঁলোকে ইভাকুৱেশ্যন কৰাৰ প্ৰচেষ্টা হাতত ল'ব লাগে, পেছেঞ্জাৰক ৰেডি কৰিব লাগে, যেতিয়া তেওঁলোকৰ কমাণ্ডাৰ অৰ্থাৎ পাইলটজনৰ পৰা গম পায় ক্ৰেছ লেণ্ডিং হ'ব ইত্যাদি ইত্যাদি। উৎপল বৰুৱা ডাঙৰীয়া, পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ। সকলোৰে প্ৰতিক্ৰিয়া শুনিলে। ইয়াতে আমাৰ প্ৰাক্তন পাইলটো আছিলে, পাইলট দুগৰাকীও আছে, যি দুগৰাকী এসময়ত ভাৰতীয় বায়ু সেনাত তেওঁলোকে নিজৰ সেৱা প্ৰদান কৰিছিল। তাৰপিছত গৌতম শৰ্মা ডাঙৰীয়াই কমাৰ্চিয়েল ফ্লাইট চলায়। কেপ্টেইন শৰ্মা ডাঙৰীয়াই নিজৰ অভিজ্ঞতাৰ কথা ক'লে। আপুনি কি ক'ব এই মুহূৰ্তত, কি ক'ব বিচাৰিব?
তাকে যদি প্ৰফাইলটোৰ কথা শুনিলোঁ এনেকুৱা লাগিছে যে কিবা এটা যান্ত্ৰিক বিজুতি যেন হ'ব এনেধৰণৰ লাগিছে কাৰণ ফ্লেপবিলাকৰ কথা ক'লে নহয় জানো আৰু আপোনাৰ ৰিয়াৰ হুইল খোলা আছিলে গতিকে আৰু আপোনালোকে জানে বয়িং 787 ড্ৰিম লাইনাৰৰ আগতেও এনেকুৱা ধৰণৰ ইছ্যু আছিলে নথকা নহয় চেফটি ৰিলেটেড বা বহুদিন পাৱাৰ ছাপ্লাইৰ ওপৰত তেওঁলোকৰ প্ৰথমতে প্ৰব্লেম হৈছিলে গতিকে কি হৈছেতো আৰু এতিয়া ক'বৰ উপায় নাই তথাপিও হয়তো কিছুদিনৰ পিছত সেইটো ক্লিয়াৰ হৈ যাব আৰু যদি কিবা আন বিজুতি ধৰক যদি বাৰ্ড হিট হ'লহেঁতেন গতিকে সাধাৰণতে বাৰ্ড হিট হোৱাৰ পিছত সেই বাৰ্ড হিটটো ৰিপৰ্ট কৰে গতিকে সেইটো ৰিপৰ্ট নিশ্চয় ATCৰ হাতত থাকিলহেঁতেন এতিয়ালৈকেতো সেই সম্পৰ্কে একো শুনা নাই আৰু দুয়োটা ইঞ্জিনত একেলগে চৰাই উৰি আহি সোমাই যোৱাটো সেইটো খুব ৰেয়াৰ ইনচিডেণ্ট গতিকে এপাৰে মানে এনেকুৱা লাগিছে যে হয়তো কিবা যান্ত্ৰিক বিজুতিয়ে হ'ব লাগিব আৰু শেষ মুহূৰ্তত পাইলটেও সেই বিষয়ে একো কোৱাৰ সুবিধা নাপালে মাত্ৰ তেওঁলোকে সেই মেডে ছিগনেলটোহে ট্ৰেন্সমিট কৰিব পাৰিলে গতিকে আমি FDR আৰু CVR প্ৰতিহত এক্সিডেণ্ট এনেধৰণৰ দুৰ্ঘটনা প্ৰতিহত বৰুৱা ডাঙৰীয়া এনেধৰণৰ দুৰ্ঘটনা প্ৰতিহত কৰিবলৈ যাতে ভৱিষ্যতে পুনৰাবৃত্তি নঘটে তাৰ কাৰণে আপুনি কি পৰামৰ্শ আগবঢ়ায় কাৰণ চাওক বহু দিনৰ পিছত চাগৈ এইটো ভাৰতবৰ্ষৰ ইতিহাসত এভিয়েশ্যন হিষ্ট্ৰীত এটা ভয়ানক দুৰ্ঘটনা যাতে পুনৰাবৃত্তি নঘটে তাৰ কাৰণে এভিয়েশ্যন পলিচি পৰিৱৰ্তন কৰাৰ কি অৱকাশ আছে আপুনি কি ভাবে হয় সেই সম্পৰ্কে অলৰেডি আইকাৰ ক্লিয়াৰ গাইডেন্স আছে তেওঁলোকৰ ষ্টেণ্ডাৰ্ডছ এণ্ড ৰিকমেণ্ডেড প্ৰেক্টিচেছ আছে আৰু আমাৰ ডাইৰেক্টৰ জেনেৰেল অফ চিভিল এভিয়েশ্যনৰ ৰিকুৱাৰমেণ্ট আছে তাত পিৰিয়ডিক চেক কৰি থকা হয় এতিয়া ধৰক এয়াৰক্ৰাফ্টখন তলত থাকোঁতে এয়াৰক্ৰাফ্ট মেইনটেনেন্স ইঞ্জিনিয়াৰে চেক কৰিব লাগে কিবা কিবি সেইখিনি চেক নিশ্চয় আজিও কৰিছে তাৰ ৰেকৰ্ড থাকিব লাগে সেইখিনি ৰেকৰ্ড নিশ্চয় এতিয়াও আছে কিন্তু যদি স্পেচিফিক কিবা গাফিলতি কৰবাত দেখা পোৱা যায় তেতিয়াহ'লে DGCয়ে সেই সম্পৰ্কে আগলৈ বহুত ষ্ট্ৰিক্ট হ'ব গতিকে ইয়াৰ যিটো এতিয়া ইনভেষ্টিগেশ্যন হ'ব তাৰ চ'ল পাৰপাছটো হৈছে তাৰ মূল কাৰণটো জানি লৈ ভৱিষ্যতলৈ যাতে এনেধৰণৰ দুৰ্ঘটনা আকৌ কেতিয়াও হ'ব নোৱাৰে সেই সম্পৰ্কে গোটেই পৃথিৱীকে সচেতন কৰি দিয়া এইটোৱে হৈছে মূল উদ্দেশ্য গতিকে ইয়াৰ যেতিয়া আমি ফলাফলটো গম পাম সেইমতে গোটেই ইণ্ডাষ্ট্ৰি গোটেই উদ্যোগটো আগলৈ যাতে তেনেধৰণৰ ভুল নহয় যদি কাৰোবাৰ ভুল হৈছিলে কথাটো কৈছোঁ তেতিয়াহ'লে সেইটো যাতে আকৌ নহয় সেই সম্পৰ্কে সচেতন হ'বই হিউমেন এৰৰ বুলি সন্দেহ কৰে নেকি ক'ৰবাত হিউমেন এৰৰ হিউমেন ইৰৰ হোৱা হ'লেতো তলতেই চাগে গম পালেহেঁতেন যেন লাগে কাৰণ সেই গোটেই তলৰ পৰা চাৰ্টিফিকেশ্যনটো হোৱাৰ পিছতহে কেপ্টেইনে পাইলটে লৈ যাব বিমানখন গতিকে আৰু তাৰ আগতে নিশ্চয় সেই সম্পৰ্কে কিবা কথোপকথন চলিলহেঁতেন এয়াৰ ট্ৰেফিক কণ্ট্ৰলাৰৰ লগত সেই সম্পৰ্কেতো কোনো নাই একদম একেবাৰে সাধাৰণভাৱে এই বিমানখনে টেক অফ কৰিছিলে তেওঁলোকে যেতিয়া ক্লাইম্ব কৰিব ধৰিছিলে সেই ক্লাইম্বতে তেওঁলোকে অল্টিটিউড মিছ কৰিলে অল্টিটিউড মিছ কৰি তললৈ আহি পেলাই হিট কৰিলেহি গতিকে এইটো নিশ্চয় হিউমেন এৰৰ যেন একেবাৰে আৰম্ভণিতে এতিয়া লগা নাই হয়তো দুই এটা ডাটাৰ পিছতহে আমাৰ চিন্তাটোৰ আমি গতি দিব পাৰিম কোনফালে যাব এই মুহূৰ্তত মোৰ ব্যক্তিগত পৰ্যায়ত এনেকুৱা লাগিছে এইটো এটা যান্ত্ৰিক বিজুতিয়ে হ'ব যেন লাগিছে কাৰণ একে সময়তে দুইটা ইঞ্জিন বন্ধ হৈ গৈছে আৰু পাংগিং ডাঙৰে এটা বৰ ভাল কথা কৈছিলে আৰম্ভণিতে বিমানবন্দৰবোৰ জনবসতিপূৰ্ণ স্থানৰ পৰা দূৰত নিৰ্মাণ কৰা হৈছিল মই পাংগিং ডাঙৰীৰ ওচৰলৈ যাব বিচাৰিম জনবসতিপূৰ্ণ অঞ্চলৰ পৰা দূৰত নিৰ্মাণ কৰা হৈছিল কিন্তু চাওঁতে কালক্ৰমত বিমানবন্দৰবোৰ জনবসতিপূৰ্ণ স্থানৰ মাজৰ এক অঞ্চল হৈ পৰিলে গতিকে সেইটো এটা সমস্যা হৈ পৰিলে বৰ্তমান সময়ত গতিকে পাংগিং ডাঙৰীয়া ইতিমধ্যে আপুনি সকলোৰে মন্তব্য শুনিলে আপুনি কি প্ৰতিক্ৰিয়া এই মুহূৰ্তত প্ৰকাশ কৰিব বিচাৰিব হিউমেন এৰৰ হ'ব পাৰে নেকি বা অনাগত সময়ত যাতে এনেধৰণৰ এক্সিডেণ্ট পুনৰ নঘটে তাৰ কাৰণে কি প্ৰিকশ্যনছ ল'ব লাগিব মই কি ভাবোঁ দুই তিনিটা বস্তু মই ফ্লেগ কৰিব বিচাৰিছোঁ আপোনাক হয় এইটো থিয়ৰী হয় কেলে এতিয়াতো FDRটো দেখা নাই আৰু আমি CVRও শুনা নাই এভিডেন্সত কনক্লুচিভলি আমি ক'ব নোৱাৰোঁ যে কি হৈছে কিন্তু যেতিয়া SOPs বনাই চেকলিষ্ট বনাই ৰুলছ বনাই দুটা বস্তু আছে লেটাৰ এণ্ড স্পিৰিটটোৰ কিতাপত কি লিখা আছে সেইটো লেটাৰটো ফ'ল' কৰিব লাগে যেনেকৈ চেকলিষ্টটো কল আউট কৰে যেনেকৈ ধৰি লওক ফ্লেপছটো আপ আছে ডাউন আছে সেইটো চেকছ হয় এজনে কল আউট কৰে পাইলটটো কল আউট কৰিব পাইলটটো কনফাৰ্ম কৰিব যে এইটো হৈছে বুলি সেইটো হ'ল লেটাৰ আৰু স্পিৰিটটো কেনেকৈ ফ্লাইংটো ভালকৈ ছেফলি লৈ যাব লাগে এতিয়া ভাবক যদি এটা কণ্ডিশ্যন কৈছোঁ কি ফ্লেপছটো কিবা মেল ফাংচন কৰিলে নহ'লে নুঠিলে নহ'লে আপ হৈ আছে
এয়াৰক্ৰাফ্ট চিষ্টেমত এনেকুৱা আছে নেকি যোনটো ৱাৰ্ণিং দিয়ে কিবা সিহঁতৰ বয়িঙৰ ড্ৰিমলাইনাৰৰ চিষ্টেমত আছেনে কি ফ্লেপছ কিন্তু পজিশ্যনত থাকে এইটো ৱাৰ্ণিং দিব কিবা অডিঅ' চাউণ্ড আহে নহ'লে কিবা ভিজুৱেল লাইট আহিব যে এনেকুৱা ফ্লেপছটো আপ হৈছে ডাউন হোৱা নাই এনেকুৱা কিবা ৱাৰ্ণিং আছে নেকি ইয়াৰ মাজতে আপোনালোক শুনিছিলে চাগে হুইচেল ব্লয়িং হৈছিলে হুইচেল ব্লয়িঙে বয়িং কোম্পানীৰ মানুহে হুইচেল ব্লয়িং কৰি বহুত মাইনৰ ডিফেক্ট পইণ্ট আউট কৰিছিলে ড্ৰিমলাইনাৰৰ আৰু বাকী প্লেন বয়িং 747 মেক্স এইবিলাক বহুত ছাছপেণ্ডেড আছিলে ফ্লাইং আপুনি মনত আছে চাগে চ' এইবিলাক বস্তু আছেনে নাই এইবিলাক ইনভেষ্টিগেশ্যনতো এতিয়া অৱশ্যে যদি বিচাৰিব কি হৈছিলে কি হোৱা নাই আৰু এটা কথা মই আপোনাক বিচাৰিছোঁ এয়াৰ ইণ্ডিয়া মই একো মানে কোম্পানী এগেইনষ্টত কোৱা নাই কিন্তু এটা নতুনকৈ কোম্পানী হয় নতুন CEO হয় নতুনকৈ প্ৰচিজাৰবিলাক বনাই আছে কিন্তু ড্ৰিমলাইনাৰটো বহুত পুৰণা হৈ ফ্লাই কৰি আছে কিন্তু এতিয়া নতুন CEO আহিছে নতুনকৈ এষ্টাব্লিছমেণ্ট হৈছে মালিক চেঞ্জ হৈছে SOPs বিলাক আৰু ছেফটি প্ৰচিজাৰ্ছবিলাক ভালকৈ ৰিভাম কৰিছেনে নাই এইবিলাক কথাও চাবলগীয়া কথা আৰু কিন্তু পাংগিং নাগৰীয়া DGC আছে গোটেইবোৰ চাবলৈ DGC চিভিল এভিয়েশ্যন মিনিষ্ট্ৰী আছে বা অন্যান্য বডিজবোৰ আছে সেইটো মই কৈছোঁ লেটাৰ এণ্ড স্পিৰিট বুলি সেইকাৰণে মই আগতে কৈ দিছোঁ মানে কি হ'ল এটা পাব্লিকেশ্যন এটা ওলাইছে যে এইটো কেপ্টেইনটোৰ 8,200 hours of flying that is adequate both large very experienced pilot but a co-piloter কৈছে 1100 ঘণ্টা flying now এতিয়া কথা এটা কৈছোঁ মই এতিয়া স্পেচিফিক ইহঁতি কৰা নাই কি 1100 ঘণ্টা টোটেল ফ্লাইং নে বয়িঙত ফ্লাইং এইটো কোৱা নাই আৰু এনেকুৱা লং হল ফ্লাইট ড্ৰিমলাইনাৰৰ ফ্লাইট হয় মানে লং হল ফ্লাইট মানে হোৱাইট বডি ফ্লাইট টু লণ্ডন এনেকুৱা লম্বা ফ্লাইটত এনেকুৱা অলপ এক্সপিৰিয়েঞ্চটো কম লগা নাই নেকি কিবা এটা মই কথা এটা ভাবি আছোঁ যে আই ডোণ্ট নো দ্য ৰুলছ আই এম নট এ চিভিল পাইলট বাট মোক এনেই ক'লে 1100 ঘণ্টাটো মোক কম যেন লাগে মই লং ফ্লাইট ড্ৰিমলাইনাৰ ফ্লাইট এতিয়া এক্সপাৰ্টছ আছে ইয়াতে আমাৰ দাদাহঁতি আছে আমাৰ ছাৰবিলাক ছিনিয়ৰবিলাক আছে দে কেন কমেণ্ট অন ইট কিন্তু স্পিৰিটত শুনিলে 1100 ঘণ্টা তো কম লাগে মোক এনে শুনিবলৈ ফাৰ্ষ্ট অফিচাৰৰ না co-pilotor 1100 ঘণ্টা কম হয় as per qualification it may be okay I don't know but I don't know whether it is only on type or total flying experience মই আপোনাৰ কনচাৰ্নটো ললো আপুনি কৈছে co-pilotor 1100 hours of flight experience গতিকে ড্ৰিমলাইনাৰ সদৃশ দীঘলীয়া সেই ধৰণৰ বিমান চলাবৰ কাৰণে হেয়া পৰ্যাপ্ত হয়নে নহয় এইটো প্ৰশ্ন আমাৰ সৈতে উইং কমাণ্ডাৰ গৌতম শৰ্মা আছে তেওঁ যেহেতু এয়াৰ ফোৰ্চৰ বিমানো চলাইছে সমান্তৰালকৈ চিভিল প্লেনো চলাইছে গতিকে তেওঁ যিকিটা কনচাৰ্ন ৰেজ কৰিছে তাৰ প্ৰত্যুত্তৰ শৰ্মা ডাঙৰীয়া কেনেকৈ দিয়ে আপুনি প্ৰথমতে তেখেতে যেটো কৈছে যে 1100 ফ্লাইং আজ কম ডেফিনেটলি নহয় এটো কাৰণ আমি যদি তেনেকৈ কম বুলি ভাবো তেতিয়াহলে তেখেতৰ ফ্লাইং আজ আগবাঢ়িব কেনেকৈ আৰু ক্যাপ্টেনৰ 8000 আজ আছে তাত নিশ্চয় চেকলিষ্ট আছে যে ক্যাপ্টেন has to be minimum above 8000 if someone is co-pilot is 1000 আজ বা ক্যাপ্টেনৰ যদি 5000 আজ থাকে তেতিয়া co-pilot জন নিশ্চয় 2000 আজ প্লাস তেনেকুৱা so তেনেকুৱা চেকলিষ্ট আছে and this is a very nice combination both are well experienced for their job captain 8000 plus আৰু first officer to 1000 plus 1100 hours ইয়াতে আৰু কিছুমান প্ৰশ্ন আগতে আপুনি উলিয়াইছিল যে হিউম্যান এৰৰ হিউম্যান এৰৰ বস্তুটো এতিয়া আমি নাভাবো এইটো ষ্টেজত এয়াৰক্ৰাফ্টখন তলত ঠিকে আছে চেকলিষ্ট আছে ঠিকে আছে পাইলটে কন্ট্ৰোল কৰিছে এয়াৰক্ৰাফ্টখন লেফট টাৰ্ন ৰাইট টাৰ্ন হৈ আউট অফ কন্ট্ৰোল যোৱা নাই এণ্ড ফাইনেল ষ্টেজতো এয়াৰক্ৰাফ্টখন ধুনীয়াকৈ ডিচেণ্ড কৰিছে দে আৰ ট্ৰাইং দেয়াৰ বেষ্ট টু গেট আউট অফ দ্য চিটুৱেশ্যন চ' গোটেইখিনি এক্সপিৰিয়েঞ্চৰ পৰা চাই হিউম্যান এৰাৰ যেন নালাগে মই ইয়াতে এইখিনি কওঁ যে এইটো কি হ'ব পাৰে যে মই যেটো আগতে কৈছিলোঁ যে এটা পাৰ্টিকুলাৰ স্পীডৰ পিছত ইউ হেভ টু কণ্টিনিউ উইথ দ্য টেক অফ চ' তেনেকুৱা কিবা এটা ষ্টেজত নিশ্চয় কিবা এটা আছে এণ্ড এইটো বস্তু এনেকুৱা লাগে যে লেণ্ডিং গিয়াৰ ওপৰত যোৱা নাই that means it is somewhere ৰানৱেৰ পৰা অকমান হেৰিতে তেনেকুৱা এটা হৈছে চ' তেনেকুৱা এটা চিটুৱেশ্যনত মই নিজে পাইলট বা মই এইটো ভিজুৱেলাইজ কৰোঁ মই তাত বহি আছিলোঁ মোৰ এইটো হ'ল কি কৰিম মই যে সেইটো ষ্টেজত আমি আমাৰ যেটো প্ৰচিজাৰ আছে এজ পাৰ দ্যাট গিয়াৰ এণ্ড ফ্লেপছ ইজ নট টু বি টাচড
সেইটো ষ্টেজত আমাৰ একমাত্ৰ কণ্ট্ৰল হ'ল flight part of the aircraft has to be slightly climbing and acceleration will be low একদম লাহে লাহে হ'ব কাৰণ এটা ইঞ্জিন গুচি গ'ল obviously এটা ইঞ্জিন যাব লাগিব দুটা প্ৰথমতে যাব নোৱাৰে কাৰণ এয়াৰক্ৰাফটখন 600 ফুট 625 AGL ওপৰলৈ ক্লাইম কৰিছে সো মোৰ এনেকুৱা লাগিছে যে এই ইনিশিয়েল ষ্টেজত কিবা এটা হৈছে most probably এটা ইঞ্জিন গৈছে everything under control তেওঁলোক 625 পালে কিন্তু এইখিনিতে কিবা এটা বেলেগ এটা হ'ব লাগিব যেটো তদন্তত আমি গম পাম আৰু ইয়াতে মই আৰু এটা ফ্যাক্টৰ কম Ahmedabad temperature নিশ্চয় around 40 temperature 40 degrees Celsius তে যেতিয়া আপনার temperature খুব হাই হয় এই আমার ক্রু বিলাকও জানিব এয়ারক্রাফটৰ টার্বুলেন্স হয় what is this turbulence হল এই updraft downdraft যদি পাইলটৰ আৰু গুটি প্যাসেঞ্জাৰ খিনিৰ টাটাৰ ইমান ব্যাড লাক যে জাস্ট যেতিয়া এটা ইঞ্জিন গৈছে এয়ারক্রাফট কোনো মতে লাহে লাহে ক্লাইম কৰিব ধৰিছে ভাবি চাওকচোন এনেকুৱা সময়ত যদি এটা ডাউনড্ৰাফট আহি যায় এয়াৰক্ৰাফটখনৰ ওপৰত এয়াৰক্ৰাফটখনৰ এই যেটো আমি দেখিছো যে লাহে লাহে এয়াৰক্ৰাফটখন ডিসেন্ড কৰিব ধৰিছে what is downdraft is a vertical speed downwards aircraft is trying to climb with very little rate of climb because flaps down আছে flaps to up কৰিছে হেতু এটা contributing factor towards descent হ'ব পাৰে মই আগতেই কৈছো flaps আৰু undercarriage up কৰিলে initially descent হয় তাৰপিছত drag to বেছি হৈ থাকে গতিকে এই ফ্যাক্টৰটোৰ সময়ত যদি ডাউনড্ৰাফট আহিছে no way if it is very high the aircraft can sustain so that could be one factor that downdraft has taken it very slowly downwards আৰু হেতু এক্সিডেন্ট হিচাপে আমি গণ্য কৰিব লাগিব হেতু আৰু এইটো কাৰণে আমি যিখিনি হিউম্যান এৰৰৰ কথা কৈছো আমি আমাৰ ক্ৰু ট্ৰেইনিং ধুনীয়াকৈ হৈ আছে 6 monthsত every no captain or no first officer can sit in the cockpit unless he has done 100% গোটেইখিনি ধুনীয়াকৈ হি কৰি পেলাই ইনষ্ট্ৰাক্টৰক দেখুৱাব পাৰিছে যে মই এনেকুৱা মোস্ট ক্ৰিটিক্যাল মই যেটো হৈছে এইবিলাকে ক্ৰিটিক্যাল সিচুৱেশন এই ক্ৰিটিক্যাল সিচুৱেশনত আমি এয়াৰক্ৰাফটখন কন্ট্ৰোল কৰি ধুনীয়াকৈ লৈ যাম কিন্তু ইয়াতে এই ফ্যাক্টৰবিলাক আটো আমি কল্পনা কৰিব নোৱাৰো যে ডাউনড্ৰাফট আহিছে এই তাৰ পিছত স্পাৰ্শিয়াল ফেইলিয়াৰ হল ইটো ইঞ্জিনত আনটো ইঞ্জিনত এইবিলাক ফ্যাক্টৰ কেতিয়াও মানে প্ল্যান কৰিব নোৱাৰে আপুনি পাংগিং ডাঙৰ আৰু এটা কনসাৰ্ন ৰেজ কৰিছিল আপুনি প্ৰতিক্ৰিয়া দিম বুলি কৈছিলে ভিজুৱেলাইজেশন সিগনেলিংৰ এটা কথা কৈছিলে সাগৈ আপুনি সিগনেল আহে না নাই সিগনেল পাই না নাপাই ড্ৰিম লাইনাৰটো স্পেসিফিক ড্রিম লাইনাৰৰ কথা এটা কৈছিল যি কি নহওক নাই এইবিলাক নৰ্মাল সিচুৱেশনত এইবিলাক কোনেও মিছ কৰিব নোৱাৰে অডিও আহে ভিজুৱেল আহে যিবিলাক সাপোজ আপুনি টেক অফ কৰিছে আন্ডাৰকেৰেজ গ'ল তাৰপিছত ফ্ল্যাপছ যাব যে ফ্ল্যাপছটোৰ এটা লিমিটেড স্পীড আছে সেই স্পীডটো যেতিয়া এপ্ৰোচ কৰিব লগে লগে অডিও ভিজুৱেল এইবিলাক আহি যাব ফ্ল্যাপছ ৰিট্ৰাক্ট ফ্ল্যাপছ এই কলটো আহি যাব হয় আৰু যেহেতু আৰু এই ধৰণেও আমি ভাবিব নোৱাৰো যে কেৱল মাত্ৰ বা এক্স যি সকল ভাৰতীয় বায়ু সেনাৰ সৈতে জড়িত যি সকলে ফাইটাৰ প্লেন চলাইছে অনলি দে মেক গুড পাইলটছ এণ্ড ধৰি আহিব নোৱাৰি যি সকলে নো এইটো একেবাৰে হেইটো আমি এইবিলাক এইটো টপিক আনা একেবাৰে ভুল হ'ব pilots are pilots whether they're ex-Air Force or from the civil background and like in the field everyone is a driver but someone drives well it need not be from X category or something so piloting is but due to standardization training simulator training all pilots are brought to a stage that they have to reach that standard hey standard to pale he teok actually aircraft cannot fly koribole captain hisabe even first officer o clear koribo lagibo tetia he tat jabo paribo kintu ei gherir majot যেটো হিউম্যান এরর কথা হল হিউম্যান এরর could be anything from ground to air or something but that will come out only if like a FDR that ইনভেস্টিগেশনৰ পিছত এই বিষয়টো লাই পৰিব এটা বিৰতি লম তাৰ পিছত মই নিৰজ সাহু আৰু কিম সেৰেলু টুবই আপোনালোকৰ ওচৰলৈ যাম পাংগিং ডাঙৰি আমাৰ সৈতে সংযুক্ত হৈছে তেওঁৰ ওচৰলৈ যাম এক দুৰ্ভাগ্যজনক ঘটনা যি ঘটনাই সমগ্ৰ বিশ্বক আজি শিহৰিত কৰি তুলিছে এখন এয়াৰ ইণ্ডিয়াৰ বিমান ড্ৰিম লাইনাৰ
বোয়িং কোম্পানী নিৰ্মাণ কৰা এখন বিমান ভাৰতৰ অন্যতম এখন এলিট বিমান খুব পুৰণাও নহয় ইন্ট্ৰোডিউস কৰা হৈছিল ভাৰতবৰ্ষত 2012ত আৰু কমিশন কৰা হৈছিল ইন্টাৰনেশনালি 2009ত প্ৰথম উৰা মাৰিছিল 2009ত গতিকে 2009ৰ এখন বিমান পুৰণাও নহয় ইয়াতকৈ চাগে পুৰণি বিমান এয়াৰ ইণ্ডিয়া চলাই আছে বা আন এয়াৰলাইন্সে চলাই আছে বিমানখন অকল এয়াৰ ইণ্ডিয়া নহয় ইথিওপিয়ান এয়াৰলাইন্স বা ব্ৰিটিছ এয়াৰৱেজে চলাই আছিল সেই বিমানখনত আজি এক আমি দুৰ্ঘটনা দেখা পালো সেই দুৰ্ঘটনাত বিমানখনৰ সকলো যাত্ৰীৰ মৃত্যু হ'ল এজন মাত্ৰ বাচিছে ক্ৰু মেম্বাৰছ সকলোৰে মৃত্যু হ'ল পাইলট দুগৰাকীৰ মৃত্যু হৈছে আৰু বিমানখন যি স্থানত পৰিলে সেই স্থানতো ক্ষয়ক্ষতি হোৱাৰ খবৰ আহি পৰিছে সেই স্থানতো বহু লোকৰ হোৱাৰ খবৰ আহি পৰিছে বিমানখন উৰিবই নাপালে 625 ফিট যোৱাৰ পিছতে ডিসেন্ট হ'বলৈ আৰম্ভ কৰিলে যি কি নহওক আলোচনা কৰি আছিল এই দুৰ্ঘটনাৰ বিষয়ে এটা বিৰতি লম বিৰতিৰ পিছত পুনে পুনে মই আগৰ প্ৰাক্তন কেবিন ক্ৰু সকললৈ যাম এটা বিৰতি লম শীঘ্ৰে ঘূৰি আহিম কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিল হে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল কোনটো কম্প্ৰমাইজ নীতিৰে চলিব লাগিব অসমীয়াই জাতিটোৰ ভিতৰত থাকিব লাগিব একতা নিজৰ সুৰক্ষাৰ বাবে নিজে সাজু হ'ব লাগিব অসমীয়াই একতা থাকিলেহে মোদী অমিত শ্বাহে সহায় কৰিব অসমক নৰেন্দ্ৰ মোদী চৰকাৰৰ 11 বছৰ সম্পূৰ্ণ হ'ল এই 11টা বছৰত অসমৰ বাবে কি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমৰ উদ্যোগীকৰণৰ যি প্ৰচেষ্টা তাক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গ্লোবেল মঞ্চলৈ বিশ্ব মঞ্চলৈ লৈ যাবলৈ সক্ষম হ'ল নামৰূপৰ সাৰ কাৰখানাৰ পুনৰ উজ্জীৱিতকৰণৰ বাবে কেবিনেটে লোৱা সিদ্ধান্তই অসমৰ জনসাধাৰণৰ মাজত আশা আৰু প্ৰত্যাশাৰ সৃষ্টি কৰিল নুমলীগড় শোধনাগাৰৰ লগত স্থাপন কৰা বায়ো ৰিফাইনেৰীয়ে গ্ৰীণ ইকনমিৰ ক্ষেত্ৰত অসমক এক নতুন পৰিচয় দিবলৈ সক্ষম হ'ল অসমীয়া জাতি সুৰক্ষিত হ'বলৈ হলে নিজৰ সুৰক্ষা নিজেই কৰিব লাগিব বুলি ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জাতিৰ একতা থাকিলেহে অসমৰ ৰাইজৰ লগত কেন্দ্ৰীয় চৰকাৰ থাকিব বুলি স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰীৰ অসমীয়া মানুহে নিজে সুৰক্ষিত কৰাৰ চিন্তাটো যেতিয়া নন কম্প্ৰমাইজিং পজিশনত থাকিব বিজেপি আইডিঅলজিক্যালি আমাৰ লগত থাকিব অসমীয়া জাতিৰ স্বাৰ্থত বিদেশী বিতৰণৰ ক্ষেত্ৰত বিধানসভাত বিৰোধী কংগ্ৰেছৰ ভূমিকাক লৈ সৰব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমীয়া হৈও বিদেশী বিতৰণ কৰিব নালাগে বুলি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই সদনত কৰা মন্তব্যৰ তীব্ৰ সমালোচনা কৰি ক্ষোভ উজাৰিলে মুখ্যমন্ত্ৰীয়ে কালি আপোনালোকে বিধানসভাত দেখিলে দেৱব্ৰত শইকীয়াটো অসমীয়াই মানুহ নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছো আমাৰ হাতত 13 মিনিট সময় আছে মই কিম চিৰেলু টুবই আপোনাৰ ওচৰলৈ যাম আপুনি পাইলট কেইগৰাকীৰ ভাষ্য শুনিলে ষ্টেটমেণ্ট শুনিলে সো আজিৰ ঘটনাটো ইজ ভেৰি আনফৰ্চুনেট ৱেৰ উই স অল ডাইড এক্সেপ্ট ওৱান সো আৰু কি ক'ব বিচাৰিব টুবই See, cabin crew before every flight pre-flight kuribohe lage. It's like you have to do, there is no other way around. So you have to do pre-flight check. Even cabin crew has their duties right on ground. So we report 1 hour before the departure, 1.5 hours. So then before passengers come. Cabin crew, what are the things you need to check? Yes, cabin crew, we check the oxygen bottles, we check the fire extinguishers, we check the smoke hood, we check the other first aid equipments, the validity, we check the emergency flashlight, we check the ELTs, whether it's there or not. Everything has to be there, and anything suspicious or any sometimes some passengers even leave their bag behind, and then it could be just like left like that, and people did not notice. Also, it can happen. So basically, we check entire aircraft. Every cabin crew has their zone, just like pilots have their flight deck. Cabin crew has their zones.
So the supervisor will give the workstations, like this door is for you, this zone is for you, like that. So every cabin crew knows that. So whichever equipments you have, loud hailer or first aid equipments or safety equipments, you do the pre-flight check of everything and the serviceability of all the equipments. And if there is some discrepancy, then immediately have be you notified. gone through the video which has become viral now? One passenger of Dreamliner from Delhi to Ahmedabad. He has videographed from inside the Dreamliner, and he is saying the AC is not working, the remote is not working, the TV is not working, etc., etc. So, is it possible? Those AC, the remote, and all these things come under the entertainment, or the comfort for the customers, like service part. It comes under the service. What cabin crew? Yes, we do check that as well. But first and foremost, cabin crew, we make sure the serviceability and functionality of the safety equipments first. And then if the AC is cooling or not, then we inform the captain, okay captain, this cabin is a bit warm, so he will adjust it accordingly in the flight time. Safety gears are different and these are different. Yes. There is no relation, right? Yes, those things. If the AC is not working, that doesn't mean that the plane will crash, right? No. আপোনাৰ actually যেতিয়া আপুনি খুদিলে যে এসি কাম কৰা নাই বা কিবা বস্তু কাম কৰা নাই, ভিডিওটো দেখিছে চাগে আপুনি? হয়, বহুত ইনসিডেন্ট তেনেকা হয়. what happen is on ground cabin crew, as correctly said by her, that they check the safety equipments, but when it comes to AC and all, this is all a part of cabin only. There is a CDLB which is known as cabin defect logbook. Hetu after every takeoff, after every landing, the cabin crew have to fill up that CDLB, cabin defect logbook, and check and identify if there is something missing in the cabin, if something has to be rectified, so that after landing in a different destination, then the aircraft maintenance engineering will come and check that logbook if something has to be rectified then and there. Correct. If not, then that has to be rectified immediately before takeoff. Protocol খিনি একেবাৰে নিজৰ জায়গাত আছে, গতিকে কোনো ধৰণৰ বিসংগতি বা মিস্টেকস মই ইয়াতে কথা এটা কওঁ, মই এচিৰ কথাটো যে ওলাইছে, আপুনি ভিডিওটো দেখিছে নিশ্চয়? মই ভিডিওটো দেখা নাই, কিন্তু মই কথাটো কওঁ ইয়াতে যে এচি হয়তো এচি একেবাৰে কাম নকৰাকৈ এয়াৰক্ৰাফ্ট এখন টেক অফ কৰিব নোৱাৰে, তাত বহুত কাৰণ আছে, এইবিলাক আৰু ইয়াত আমি নকওঁ. কিন্তু এচি কিবা এটা প্ৰব্লেম হ'লে এই টেম্পাৰেচাৰ কুলিংটো এডিকুৱেট নহ'ব, টেম্পাৰেচাৰ যিখিনি কমফৰ্ট লেভেল আমাক লাগে তাতকৈ হ'লেও ওপৰত হ'ব. এতিয়া তেখেতে যদি ভাইৰেল কৰিছে, সেইটো এনেকুৱা হ'ব পাৰে যে কোনোবা এটা পাৰ্টিকুলাৰ চিটুৱেশ্যনত টেম্পাৰেচাৰটো কণ্ট্ৰল কৰিব পৰা নাই, কিবা এটা সামথিং আমাৰ ঘৰত যেনেকৈ এচি গতিকে অপাৰেশ্যনৰ লগত তাত অপাৰেশ্যনৰ কোনো কানেকশ্যন নাই. নীৰজ, আমি কথা পাতি আছিলোঁ ইমাৰ্জেঞ্চিৰ সময়ত বা ইভাকুৱেশ্যনৰ কথা পাতি আছিলোঁ, আপুনি 30 ছেকেণ্ডৰ কথা কৈছিলে. 30 ছেকেণ্ডত এনেকুৱা চিটুৱেশ্যন হ'ব পাৰে নেকি? আপোনালোকে পেচেঞ্জাৰক এলাৰ্ট কৰিলে বা আজিৰ ঘটনাটোতে ইভাকুৱেশ্যনৰ সময় নাছিলে, 60 ছেকেণ্ডত আপোনালোকে 90 ছেকেণ্ডছত ইভাকুৱেট কৰিব লাগে, তেনেস্থলত ইমাৰ্জেঞ্চি দৌৰ খুলি মানুহক পেৰাচুট লেণ্ডিং ইত্যাদি কৰাৰো অৱকাশ থাকেনে? পেৰাচুট লেণ্ডিঙত নাথাকে তেনেকুৱা, বিকজ অন গ্ৰাউণ্ড ক্ৰাছ লেণ্ডিঙত কি হয়, যিহেতু উইদিন 90 ছেকেণ্ডছ অন গ্ৰাউণ্ড ৱেন দি এয়াৰক্ৰাফ্ট ইজ টাচ ডাউন, crash landing hoy gol, then within 30 seconds you have to evacuate. But the touch time down or 30 seconds, acha touch down 30 seconds, because right. It's within 30 to 90 seconds, because eneka hobo pare je apuni evacuation kori ase and the engine catches fire, right? There might be a possibility, but now what happened is A2 situation case there was no time, no one can do anything, whereas well versed safety trained professionals were there, whether it is pilot, whether it is cabin crew or those who are present on board. But eneka situation or trained hoyo eku kaam no hol, because they didn't get time jodi pale hoy, I'm pretty sure rescue team is manu bilakok save koribo parile hoy, cabin crew e olop man manu at least bosai lobo parile hoy aru nijeo bachi jabo parile hoy. Aji situation to eneka it's a disaster. It's a disaster. Ejon ব্যক্তি বাচিলে আৰু তেওঁক যদি আপুনি চাই মিনিমাল ইঞ্জুৰি তেওঁ নিজেই দৌৰি গৈ আছিলে, আৰু তাৰপিছত তেওঁক ৰেস্কিউ কৰা হৈছে. তেওঁ কেনেকৈ বাচিলে তেওঁৰ পৰাই গম পোৱা যাব, য'ত কিমান 242 জন লোক আছিলে বিমানখনত, 241 জনৰ মৃত্যু হৈছে. এজন ব্যক্তিৰ বাচিছে, তেওঁৰ ভাষ্য আমি তেওঁৰ ষ্টেটমেণ্ট ল'লে গম পাম কেনেকৈ বাচিব পাৰে. মই তাৰপিছত পাংগিং ডাঙৰ ওচৰলৈ যাব লাগিব সংক্ষেপত. এয়াৰক্ৰাফ্টখনৰ আপোনালোকে টিভিত দেখিছে চাগে যে টেইল পাৰ্টটো ইনটেক্ট আছে, গোটেই এয়াৰক্ৰাফ্টখন এক্সপ্ল'ড হৈছে. দ্য মিনিমাম ফিউল ইজ টুৱাৰ্ডছ দ্য টেইল, গতিকে সেই টেইল পৰ্চনখিনি ইনটেক্ট দেখিছোঁ মই, যিখিনি ফটো দেখিছোঁ. এই মানুহজন নিশ্চয় যোনে লাহে লাহে ৱাক কৰি ওলাই আহিছে,
he must be one of those lucky person who was sitting absolutely behind. এতিয়া আপুনি ইফিএলৰ কথা কৈছে ড্ৰিমলাইনৰ ফিউৱেল 2,38,000 2,38,610 লিটাৰ ফিউৱেল থাকে ইনটেক্টে আছিল চাগে বেছি দূৰ যোৱা নাছিলে হাইলি ইনফ্লেমেবল গতিকে এইখিনি কিমান ইয়াৰ যিটো ফায়াৰ হ'ব সেইটো কিমান বিশাল হ'ব we can't imagine এইটো এনেও আমি গম পাইছোঁ যে ফায়াৰ ডাউজ কৰোঁতে it took almost 2 hours 139ত ইনচিডেণ্টটো হৈছে আৰু ফায়াৰ ডাউজ হৈছে এৰাউণ্ড 320 মানত তো ডাঙৰ জুই আৰু গোটেই খেতি যেতিয়া এক্সপ্ল'ড হ'ব প্লাছ all the other materials in there because 737-800 the material is light and composite. That's why fuel consumption in this aircraft is so low. That's why economically it's so viable. Hey karne composite material bilako fuel or lokot jetia burn koribo wiring এইবিলাক that adds up to everything. হয় আৰু টেইল পাৰ্টটো যি ধৰণে ভিজুৱেলছ আহি পৰিছে এটা বিল্ডিঙত উলমি আছিলে সেই টেইল পাৰ্টটো উলমি আছিলে গতিকে সেই লাকি পেছেঞ্জাৰজন ভাগ্যৱান সেই ব্যক্তিজন চাগৈ শেষৰ পিনে বহিছিল বা সেই ধৰণে তেওঁৰ অৱস্থিতি সেই সময়ত শেষৰ পিনে আছিলে কাৰণ তেওঁৰ একেবাৰে কম আঘাত তেওঁৰ শৰীৰত দেখা পোৱা গৈছে বুকু চকু আৰু ভৰিত আৰু তেওঁ এক ধৰণে কথা কৈ থাকিব পৰা পৰিলক্ষিত হৈছে পাংগিং ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম ড্ৰিমলাইনাৰখন হৈছে ফুয়েল এফিচিয়েণ্ট আৰু লাইট ৱেইট যাতে পেছেঞ্জাৰ ফ্লাইট হিচাপে ব্যৱহাৰ কৰাৰ পিছত এয়াৰলাইন্সবোৰ লাভান্বিত হয় তেনে ক্ষেত্ৰত তেনে ধৰণে সেই ড্ৰিমলাইনাৰখন নিৰ্মাণ কৰাৰ কাৰণে আন যিবোৰ ফ্লাইট যিবোৰ ফুয়েল এফিচিয়েণ্ট নহয় বা ওজন যিবোৰ ফ্লাইটৰ বেছি সেইবোৰতকৈ সেফটি প্ৰটোকলত কৰবাত নহয় কৰবাত কম্প্ৰমাইজ কৰা হৈছে বুলি আপুনি ভাবে নেকি চাওক মই স্পেকুলেশ্যন নকৰো এফডিআৰ ওলোৱা নাই কিন্তু কিবা এটাটো ৰং হৈছে এই কাৰণে এক্সিডেন্টটো হৈছে এই এক্সিডেন্টটো কেলে হৈছে টেকনিক্যাল ফেইলিয়াৰ হ'ব পাৰে এনভাইৰনমেন্টাল ফেইলিয়াৰ হ'ব পাৰে হিউম্যান এৰৰ ফেইলিয়াৰ হ'ব পাৰে সো উই হেভ টু ৱেইট ফৰ দ্য কনক্লুজন অফ দ্য এফডিআৰ আৰু এইটো চিবিআৰ ওলোৱা পাছত কিন্তু দুটা বস্তু প্ৰাইমা ফেচি দেখা আছে that undercarriage was down the chakka wheels were down and the flaps were up so normal flying convention or ki hoy undercarriage down flaps down undercarriage up flaps up that is the convention eitu convention to ulta hoise eitu this is visually visible and the aircraft is absolutely flying in control like pointed out earlier aru eta kotha plane or nose to uthi ase kintu plane to tolot goi ase aru eta kotha moi apuna koi ding Boeing company was under lot of pressure not only for workers labor union association bahut accidents lot of accidents in the Boeing company hey touchwood in comparison Airbus was doing far better so obviously there has to be something gone wrong in a plane like the Dreamliner eneka accident hoy catastrophic accident but if you remember 1 year back Korea hoisile Jeju one emergency led to another and the pilot landed halfway through and hit the wall Korea Jeju Airlines then Japan two planes collided into each other tar bisot amar to purana Mangalore aru ei jo Khajikotor kotha koi dise there also things happen because things didn't go right now what is the point of discussing all this ami kele discuss koi asu kele future eneka accident hobo na lage ke aru eneka durghotna hobo na lage hekan discuss koi hekan eku angle ami rule out koribo noaru কিন্তু এতিয়া এফডিআর নাই কাৰণে আমি কনক্লুসিভলি ক'ব নোৱাৰো কিন্তু prima facie it is visual that the undercarriage was down the flaps were up and the aircraft is continuously going down হয় গতিকে আমি তদন্তৰ প্ৰতিবেদন যেতিয়া আহিব সেই তদন্তৰ প্ৰতিবেদনলৈ আমি অপেক্ষা কৰিব লাগিব আৰু যিবোৰ ষ্টেক হোল্ডাৰ অংশীদাৰিত্ব যাৰ আছে গোটেই প্ৰক্ৰিয়াটোত এভিয়েশ্যন গোটেই ইণ্ডাষ্ট্ৰিটোত বা Boeing 737 বা ইণ্ডিয়ান এয়াৰ ইণ্ডিয়া 171ত যি সকল ষ্টেক হোল্ডাৰ অংশীদাৰ আছে সকলোকে মাতিব তদন্তকাৰী সংস্থাই মাতি তেওঁলোকৰ প্ৰতিবেদন ল'ব তাৰ পিছত কাৰণটো উলিয়াবই লাগিব কাৰণটো কি সেই কাৰণটো উলিয়াব লাগিব আৰু সেই কাৰণ কেনেকৈ নিৰাময় কৰিব পাৰি যি সমস্যা ওলাব সেই সমস্যা নিৰাময় কৰিব কেনেকৈ নিৰাময় কৰিব পাৰি তাৰ চিন্তা চৰ্চা কৰিব লাগিব গৌতম শৰ্মা ডাঙৰীয়া যি ধৰণে কৈছে যে সেফেষ্ট ৱে অফ ট্ৰান্সপোৰ্ট হৈছে এৰোপ্লেনেৰে যাত্ৰা কৰাটো আৰু প্ৰতিদিনে চাগৈ লাখ লাখ লোকে এৰোপ্লেনত যাত্ৰা কৰে আৰু সেই যি ড্ৰিমলাইনাৰৰ আমি কথা কৈ আছো ড্ৰিমলাইনাৰেও ড্ৰিমলাইনাৰ বহু কেইখন আছে
ড্ৰিমলাইনাৰ বহুকেইখন আছে দীঘল বৰ ডাঙৰ বিমান ৭৬ মিটাৰৰ বিমান ডাঙৰ বিমান কেপাচিটি প্ৰায় ৩০০ যাত্ৰীৰ এইবাৰ ২30 জন যাত্ৰী গৈছিলে আৰু তাৰে 10 জন কেবিন ক্ৰিউ আছিল আৰু 2জন পাইলট আছিল 10 জন কেবিন ক্ৰিউ আৰু 2জন পাইলটৰ মৃত্যু হৈছে আৰু 11 গৰাকী শিশুৰ মৃত্যু হৈছে আৰু 2 গৰাকী নৱজাতকৰ মৃত্যু হৈছে বৰ ট্ৰেজিক হয় গোটেই ঘটনাটো তেনে ধৰণৰ ঘটনা যাতে নহয় তাৰ কাৰণে আমি অনাগত সময়ত ব্যৱস্থা ল'ব লাগিব আৰু পাঙ্গিং ডাঙৰীয়া সঠিককৈ কৈছে আমি সেই কাৰণে আলোচনা কৰিছো যাতে আমি যিটো ফল্ট সেই ফল্টটো উলিয়াব পাৰোঁ অনাগত দিনত যাতে পুনৰাবৃত্তি নঘটে এনে ধৰণৰ ঘটনাৰ আমি তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব ইতিমধ্যে গৃহমন্ত্ৰী পাইছেগৈ প্ৰধানমন্ত্ৰী আহমেদাবাদ যোৱাৰ তেওঁ ইতিমধ্যে ঘোষণা কৰিছে গৃহমন্ত্ৰী গৈছেগৈ প্ৰধানমন্ত্ৰী যাব আৰু তাৰ সমান্তৰালকৈ আৰম্ভণিতে কৈছিলোঁ পুনৰ কৈছোঁ এই যি বিমান দুৰ্ঘটনাত গুজৰাটৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বিজয় ৰূপানীৰো মৃত্যু হৈছে তেওঁ সেই বিমানখনত লণ্ডনলৈ যাত্ৰা কৰিছিলে গতিকে আমি এনেধৰণৰ জ্যেষ্ঠ ৰাজনীতিবিদো এই বিমান দুৰ্ঘটনাত হেৰুৱাইছোঁ এই চিন্তাৰ সমলেৰে অনুষ্ঠান সামৰিব লাগিব বয়িং 1916 চনৰ পৰা মাৰ্কিন যুক্তৰাষ্ট্ৰৰ প্ৰতিষ্ঠান 16 চনৰ পৰা তেওঁলোকে বিমান নিৰ্মাণ কৰি আহিছে যদিকে বয়িঙৰ বিমানৰ দুৰ্ঘটনা ঘটাৰ যেটো পৰিমাণ সেই পৰিমাণটো যদি বেছি ফ্ৰিকুৱেন্সিটো বেছি তেতিয়া বয়িঙে তাৰ উত্তৰ দিব লাগিব ইতিমধ্যে পাঙ্গিং ডাঙৰীয়া উল্লেখ কৰিছে গৌতম শৰ্মা ডাঙৰীয়া সকলো কথা উল্লেখ কৰিছে গতিকে এই আলোচনা মই সামৰি বেই চিত্ৰাৰ সমলেৰে মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে কিম চেৰেলু টুবৈ কেপ্টেইন গৌতম শৰ্মা নীৰজ সাহু মহন্ত পাঙ্গিং ডাঙৰীয়া আৰু উৎপল বৰুৱা ডাঙৰীয়া সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো প্ৰিয় দৰ্শক শুভৰাত্ৰি Sunrise Chinese Masala. এতিয়া ঘৰতে চাইনাটাউন কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিলহে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল কম্প্ৰমাইজ নীতিৰে চলিব লাগিব অসমীয়াই জাতিটোৰ ভিতৰত থাকিব লাগিব একতা নিজৰ সুৰক্ষাৰ বাবে নিজে সাজু হ'ব লাগিব অসমীয়াই একতা থাকিলেহে মোদী অমিত শ্বাহে সহায় কৰিব অসমক নৰেন্দ্ৰ মোদী চৰকাৰৰ 11 বছৰ সম্পূৰ্ণ হ'ল এই 11টা বছৰত অসমৰ বাবে কি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমৰ উদ্যোগীকৰণৰ যি প্ৰচেষ্টা তাক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গ্লোবেল মঞ্চলৈ বিশ্ব মঞ্চলৈ লৈ যাবলৈ সক্ষম হ'ল নামৰূপৰ সাৰ কাৰখানাৰ পুনৰ উজ্জীৱিতকৰণৰ বাবে কেবিনেটে লোৱা সিদ্ধান্তই অসমৰ জনসাধাৰণৰ মাজত আশা আৰু প্ৰত্যাশাৰ সৃষ্টি কৰিল নুমলীগড় শোধনাগাৰৰ লগত স্থাপন কৰা বায়ো ৰিফাইনেৰীয়ে গ্ৰীণ ইকনমিৰ ক্ষেত্ৰত অসমক এক নতুন পৰিচয় দিবলৈ সক্ষম হ'ল অসমীয়া জাতি সুৰক্ষিত হ'বলৈ হ'লে নিজৰ সুৰক্ষা নিজেই কৰিব লাগিব বুলি ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জাতিৰ একতা থাকিলেহে অসমৰ ৰাইজৰ লগত কেন্দ্ৰীয় চৰকাৰ থাকিব বুলি স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰীৰ অসমীয়া মানুহে নিজে সুৰক্ষিত কৰাৰ চিন্তাটো যেতিয়া নন কম্প্ৰমাইজিং পজিশনত থাকিব বিজেপি আইডিঅলজিক্যালি আমাৰ লগত থাকিব অসমীয়া জাতিৰ স্বাৰ্থত বিদেশী বিতৰণৰ ক্ষেত্ৰত বিধানসভাত বিৰোধী কংগ্ৰেছৰ ভূমিকাক লৈ সৰব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমীয়া হৈও বিদেশী বিতৰণ কৰিব নালাগে বুলি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই সদনত কৰা মন্তব্যৰ তীব্ৰ সমালোচনা কৰি ক্ষোভ উজাৰিলে মুখ্যমন্ত্ৰীয়ে কালি আপোনালোকে বিধানসভাত দেখিলে দেৱব্ৰত শইকীয়াটো অসমীয়াই মানুহ নহয় আটাইতকৈ বিদেশীখিনি খেদাৰ ক্ষেত্ৰত আপত্তি কোনে কৰিলে কংগ্ৰেছ দলে কৰিলে বিদেশী বিতৰণৰ ক্ষেত্ৰত এনআৰচিত নাম থাকিলেও পুশ বেক অথবা ৰিমুভ কৰি দিয়া যাব বুলি পুনৰবাৰ মুখ্যমন্ত্ৰীৰ স্পষ্ট কথা কংগ্ৰেছৰ একাংশ অধিবক্তাৰ বাবে
কম্প্ৰমাইজ নীতিৰে চলিব লাগিব অসমীয়াই জাতিটোৰ ভিতৰত থাকিব লাগিব একতা নিজৰ সুৰক্ষাৰ বাবে নিজে সাজু হ'ব লাগিব অসমীয়াই একতা থাকিলেহে মোদী অমিত শ্বাহে সহায় কৰিব অসমক নৰেন্দ্ৰ মোদী চৰকাৰৰ 11 বছৰ সম্পূৰ্ণ হ'ল এই 11টা বছৰত অসমৰ বাবে কি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমৰ উদ্যোগীকৰণৰ যি প্ৰচেষ্টা তাক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গ্লোবেল মঞ্চলৈ বিশ্ব মঞ্চলৈ লৈ যাবলৈ সক্ষম হ'ল নামৰূপৰ সাৰ কাৰখানাৰ পুনৰ উজ্জীৱিতকৰণৰ বাবে কেবিনেটে লোৱা সিদ্ধান্তই অসমৰ জনসাধাৰণৰ মাজত আশা আৰু প্ৰত্যাশাৰ সৃষ্টি কৰিলে নুমলীগড় শোধনাগাৰৰ লগত স্থাপন কৰা বায়ো ৰিফাইনেৰীয়ে গ্ৰীণ ইকনমিৰ ক্ষেত্ৰত অসমক এক নতুন পৰিচয় দিবলৈ সক্ষম হ'ল অসমীয়া জাতি সুৰক্ষিত হ'বলৈ হ'লে নিজৰ সুৰক্ষা নিজেই কৰিব লাগিব বুলি ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জাতিৰ একতা থাকিলেহে অসমৰ ৰাইজৰ লগত কেন্দ্ৰীয় চৰকাৰ থাকিব বুলি স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰীৰ অসমীয়া আহমেদাবাদত ভয়ংকৰ বিমান দুৰ্ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা এগৰাকী যাত্ৰীৰ বিমানখনৰ 11A নম্বৰ সিটত বহি থকা বিশ্বাস কুমাৰ ৰমেশ নামৰ যাত্ৰীগৰাকীৰ প্ৰাণ ৰক্ষা বিমানত থকা শিশুসহ 241 গৰাকী লোকৰ মৃত্যু আহমেদাবাদৰ পৰা লণ্ডনলৈ উৰা মৰাৰ পিছতেই দুৰ্ঘটনাত পতিত এয়াৰ ইণ্ডিয়াৰ বিমানখন পোহৰলৈ আহিছে বিমান দুৰ্ঘটনাৰ CCTV ভিজুৱেল ৰানৱেৰ পৰা উৰা মৰাৰ পিছতে কাৰিকৰী বিজুতি হৈ দুৰ্ঘটনাত পতিত বিমানখন 17 ছেকেণ্ডৰ ভিডিঅ'ত বিমান দুৰ্ঘটনাৰ অন্তিম দৃশ্য এয়াৰ ট্ৰেফিক কণ্ট্ৰললৈ মেডে কল কৰিছিল দুৰ্ঘটনাগ্ৰস্ত বিমানৰ পাইলটে বিমান দুৰ্ঘটনাত বিজে মেডিকেল কলেজৰ হোষ্টেলৰ 3 গৰাকী চিকিৎসকৰ মৃত্যু বিধ্বস্ত হোৱা মেডিকেল কলেজৰ হোষ্টেল মেৰামতি কৰি টাটা গ্ৰুপে দিব বুলি সদৰি কৰে মেডিকেল কলেজৰ হোষ্টেলত পৰি জ্বলি গৈছিল দুৰ্ঘটনাগ্ৰস্ত বিমানখন বিমান দুৰ্ঘটনাত নিহতৰ আত্মীয়লৈ এককালীন সাহায্য ঘোষণা টাটা গ্ৰুপৰ 1 কোটি টকাকৈ আগবঢ়োৱা হ'ব নিহতৰ নিকট আত্মীয়লৈ বিমান দুৰ্ঘটনাস্থলীত উপস্থিত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী ৰাম মোহন নাইডু আহমেদাবাদৰ ভয়ংকৰ বিমান দুৰ্ঘটনাত গুজৰাটৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বিজয় ৰূপানীৰ মৃত্যু অভিশপ্ত বিমানখনৰ যাত্ৰী আছিল ৰূপানী লণ্ডনত থকা পত্নী আৰু কন্যাক লগ কৰিবলৈ গৈছিল বিজয় ৰূপানী নমস্কাৰ স্বাগতম এয়া হৈছে সুপাৰ প্ৰাইম ষ্টুডিঅ'ত মই প্ৰাঞ্চল নিউজ 18ৰ হাতত বিমান দুৰ্ঘটনাৰ এক্সক্লুসিভ CCTV ভিজুৱেল উৰণৰ মাত্ৰ 35 ছেকেণ্ডৰ ভিতৰতে সংঘটিত হৈছিল দুৰ্ঘটনাটো বিমানখন আহমেদাবাদৰ চৰ্দাৰ বল্লভভাই পেটেল বিমানবন্দৰৰ পৰা দিনৰ 1:38 উৰা মাৰিছিল ৰানৱেৰ পৰা উৰা মৰাৰ 35 ছেকেণ্ডৰ ভিতৰতে সংঘটিত হয় ইতিহাসৰ অন্যতম বৃহৎ আৰু হুকাবহ বিমান দুৰ্ঘটনাটো এই দৃশ্য দেখুৱাইছো আপোনালোকক এয়া মাত্ৰ ৰানৱেৰে গৈ আছে বিমানখন তাৰ পাছত উৰণ লৈছিলহে উৰণ লোৱাৰ ঠিক কেই ছেকেণ্ডমানৰ ভিতৰতে এয়া চাওক বিমানখন উৰিবলৈ আৰম্ভ কৰি পুনৰ তললৈ আহিবলৈ আৰম্ভ কৰে ওপৰলৈ গৈ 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 পুনৰ ইয়াত তললৈ আহিবলৈ আৰম্ভ কৰিছে আৰু সেই স্থানতেই ভূপতিত হৈছে ভূপৃষ্ঠৰ পৰা 625 মিটাৰ ওপৰলৈকে উৰিছিল তাৰ পাছত হঠাৎ আকৌ তললৈ নামি গ'ল আৰু তললৈ নামি নামি এনেধৰণে ধ্বংসস্তূপত পৰিণত হ'ল অতি ভয়ংকৰ দৃশ্য এয়া CCTVত বন্দী হোৱা দৃশ্য এক্সক্লুসিভ দৃশ্য আমি দেখুৱাইছো উৰণৰ মাত্ৰ 35 ছেকেণ্ডৰ ভিতৰতে সংঘটিত হৈছিল দুৰ্ঘটনাটো আৰু তাৰ পাছত ধ্বংসস্তূপত পৰিণত হৈছিল এই বিমানখন উৰণৰ মাত্ৰ 35 ছেকেণ্ডৰ ভিতৰতে কেনেধৰণে ধ্বংসস্তূপত পৰিণত হ'ল সেয়া আপোনালোকে দেখিলে বিমানখন আহমেদাবাদৰ চৰ্দাৰ বল্লভভাই পেটেল বিমানবন্দৰৰ পৰা দিনৰ 1:38 উৰা মাৰিছিল ৰানৱেৰ পৰা উৰা মৰাৰ 35 ছেকেণ্ডৰ ভিতৰতে সংঘটিত হ'ল ইতিহাসৰ অন্যতম বৃহৎ আৰু হুকাবহ বিমান দুৰ্ঘটনাটো
কেনেধৰণে প্ৰথমে ওপৰলৈ গৈ পুনৰ তললৈ নামি গ'ল, তাৰপাছত কেনেধৰণে বিস্ফোৰিত হৈ গ'ল, সেই দৃশ্যবোৰ আমি আপোনালোকক দেখুৱাইছোঁ। এয়া চাওক, এতিয়া হ'ব বিস্ফোৰণ আৰু এনেধৰণে ঠিক এই স্থানতে ভূপতিত হৈ বিস্ফোৰিত হৈ পৰে এই বিমানখন। এয়াৰ ইণ্ডিয়াৰ এইখন বিমান এনেধৰণে এখন মেডিকেল কলেজৰ ছাত্ৰাবাসত খুন্দিওৱাৰ পাছতেই সেই বিমানখনৰ 241গৰাকী যাত্ৰীৰ মৃত্যুমুখত পৰে। সেই মেডিকেল কলেজখনৰ 3গৰাকী আৱাসী চিকিৎসকৰ ইতিমধ্যে মৃত্যু হৈছে। মুঠ 244জনলৈ মৃতকৰ সংখ্যা বৃদ্ধি পাইছে। কিন্তু সৌভাগ্যবশতঃ এই বিমানখনৰ এজন যাত্ৰীৰ জীৱন ৰক্ষা পৰিছে আৰু সেই যাত্ৰীজনে ইমাৰ্জেঞ্চি যি দুৱাৰ আছে সেই ইমাৰ্জেঞ্চি দুৱাৰৰ গ্লাছ